Good morning, everyone. Good morning. Welcome to Only Competition. Only Competition stage আপোনালোকৰ স্বাগতম জনাইছো মই and বহুত দিনৰ পৰা বহুত ষ্টুডেন্টছৰ একচুয়ালি মোৰ তাত মেছেজো আহিছিলে আৰু বহুত ষ্টুডেন্টে আতে কি কয় চ্যাট বক্সতো লিখিছিলে স্যাৰ এপেক্স বেংকৰ পিৱাইকিউ আনিলে ভাল আছিল নাও এপেক্স বেংকৰ পিৱাইকিউ পোৱাই বহুত টান মই বহুত সাৰ্চ কৰিলো ইট ওয়াজ ভেৰি ডিফিকাল্ট টু ফাইন্ড আউট দ্য পিৱাইকিউজ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ কিন্তু যিখিনি মই পাইছো মই এই নকওঁ যে আজি যিমান কোৱেশ্চন আনিছো সব পিৱাইকিউৰ ভাগ হয় নহয় সব পিৱাইকিউৰ ভাগ নহয় যেহেতু ইট ওয়াজ কাইন্ড অফ লাইক হিয়তে পেপাৰ নিদিয়ে না এভেইলেবল না অনলাইনত আই হেভ নো আইডিয়া কিন্তু যিমান মই চাইছো আমাৰ আইবিপিএছ পিও আৰু এসবিআই পিও এইবিলাক যেনে ধৰণৰ হে থাকে আইবিপিএছ পিও এসবিআই পিও এইবিলাক যে আপোনাৰ কি কয় পেপাৰ থাকে এক্সাম থাকে অলমোস্ট সেম প্যাটাৰ্নতে আপোনাৰ অসম কোঅপাৰেটিভ বেংকৰ এপেক্স বেংকৰ পৰীক্ষাটো পাতা হয় সো দেয়াৰফৰ সেম স্ট্যান্ডাৰ্ডস কিছু কোৱেশ্চন পাইছো যিবিলাক আপোনাৰ পিৱাইকিউ আছিলে কিন্তু সব কোৱেশ্চন পিৱাইকিউ নহয় বাট we will be following this particular standard so আজিৰ ক্লাছত আমি কি কৰিবলৈ গৈ আছো যিসকল ষ্টুডেন্ট আহিছে হিয়তক মই জনাই দিও গুড মৰ্নিং নিশান গুড মৰ্নিং গায়ত্ৰী হেল্ল হিমাক্ষী হেল্ল ডিম্পল হেল্ল শ্ৰীহান গুড মৰ্নিং সো এপেক্স বেংকৰ যিটো আপোনাৰ পৰীক্ষা থাকে তাতে ইংলিছৰ সেকশন যদি আমি চাবলৈ যাওঁ প্ৰথমে আপোনাৰ দুটা ইম্পৰ্টেন্ট পাৰ্ট থাকে এটা হল ৰিডিং কম্প্ৰিহেনশন আৰু এটা হল ক্লজ টেষ্ট সো ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চনছ আমি একদম ষ্টাৰ্টিংত প্ৰথমে ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চন কৰিম সৰু পেছেজে আনিছো বিকজ আপুনি গমে পায় কি ডাঙৰ পেছেজ আনিব নোৱাৰি আৰু একদম এন্ড অফ দি সেশনত আমি ক্লজ টেষ্ট কৰিম সো তিনিটা পেছেজ ৰিডিং কম্প্ৰিহেনশনৰ পেছেজ আনিছো আৰু তিনিটা আমাৰ ক্লজ টেষ্টৰ কোৱেশ্চন আনিম এট দ্য এন্ড মাজত তাৰ পিছত আপোনাৰ কেনে ধৰণৰ কোৱেশ্চন আহে আপোনাৰ সেন্টেন্স ইমপ্ৰুভমেন্টৰ কোৱেশ্চন আহিব ভোকাবুলাৰিৰ পাৰে আপোনাৰ সিনোনিম এন্টোনিমৰ কোৱেশ্চন আহিব তাৰ পিছত আপোনাৰ সেন্টেন্স ইমপ্ৰুভমেন্ট এৰৰ ডিটেকশন ফিল ইন দ্য ব্ল্যাঙ্কস সো ফিল ইন দ্য ব্ল্যাঙ্কসত আপোনাৰ জেনাৰেলি ইট ডিপেন্ডস অন গ্ৰামাৰ মানে প্ৰিপজিশনৰ কোৱেশ্চন আহিব পাৰে ভাৰ্বৰ আহিব পাৰে সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টৰ আহিব পাৰে হেনে ধৰণে আমি যদি এৰৰ স্পটিংৰ কোৱেশ্চন পাতিবলৈ যাওঁ সেম প্যাটাৰ্নত আপুনি দেখি পাব গ্ৰামাৰ ডিপেন্ডেন্টে থাকিব স্পেলিং মিস্টেকৰ নাথাকে হা স্পেলিং মিস্টেকৰ কোৱেশ্চন আহে ডাইৰেক্ট আপোনাৰ যে এটো কোনটো কাৰেক্ট স্পেলিং হয় বা কোনটো ৰং স্পেলিং হয় যেটো আমি লাষ্ট সেশনতো কৈছিলো টিউজডে না সৰি মানডে যিটো সেশন কৰিছিলো ৰাইট সো আজি যিটো সেশন কৰিবলৈ গৈ আছো it will have reading comprehension it will have error detection it will have fill in the blanks আৰু at the end we will do clause test let's see 2 ঘন্টাৰ আমি কৰিব পাৰো নোৱাৰো কোৱেশ্চন তো মই বহুত গিটা আনিছো and I hope আপোনালোক ready are you guys ready to do the PYQs of Apex Bank আচ্ছা এতে কিছুমান কোৱেশ্চন কিন্তু মই চণ্ডীগড় কৈছো ছত্তীশগড় এপেক্স বেংকৰো আনিছো বিকজ প্যাটাৰ্ন ইজ অলমোস্ট দ্য সেম Are you guys ready? যিসকল ষ্টুডেন্ট আহিছা if you are ready এবাৰ লাইক কৰি দিয়া শেয়াৰ কৰা নাই লিংকটো যদি শেয়াৰ কৰি দিয়া আৰু ইতেলৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই অনলি কম্পিটিশনক তেন্তে এনে ধৰণৰ ইম্পৰ্টেন্ট সেশন আপোনাৰ মিস হৈ যাব সেই কাৰণে সাবস্ক্ৰাইব কৰি দিয়া বা অনলি কম্পিটিশনক ৰাইট আৰু সেকেন্ডলি আপুনি যদি মক টেষ্ট দিব খুজিছে নট অনলি গুৱাহাটী হাইকোৰ্ট জে বাট আপুনি এডিআই ৰ কাৰণে যদি মক টেষ্ট দিবলৈ গৈ আছে বা আপুনি অসম পুলিচৰ কাৰণে মক টেষ্ট দিবলৈ গৈ আছে অসম ফৰেষ্টৰৰ কাৰণে মক টেষ্ট দিবলৈ গৈ আছে ষ্টিল আপোনাৰ কাৰণে এই এপটো বহুত ইম্পৰ্টেন্ট হ'ব বিকজ ইয়াতে বহুত গিটা সেকশনাল মক টেষ্ট আৰু ফুল লেন্থ মক টেষ্ট অলৰেডি আপলোড কৰা হৈছে সো ইউ ক্যান attempt questions from here ঠিক আছে let's start the session যে সব ষ্টুডেন্টে ৰেডি বুলি লিখিছে we will start with reading comprehension so তিনিটা reading comprehension আনিছো that means you will be having 5 3 15 15টা কোৱেশ্চন আমি reading comprehension কৰিম ঠিক আছে ready okay let's start with the first reading comprehension and the first reading comprehension is here in front of you Assam produces more than half of India's total tea output আচ্ছা মোক এবাৰ ককচোন আপুনি ভালদৰে reading comprehension টো দেখি পাইছে নে পোৱা নাই যদি মই ডাঙৰ কৰি দিম Can you read it clearly? Can you see it clearly? Ne অকমান ডাঙৰ লাগিব Can you see it clearly or do you need it to be a little bigger? অকমান ডাঙৰ লাগিব নে visible sir না ভাল visible তো গম পাইছো মই but can you read it clearly ভালদৰে পঢ়িব পাইছে নে পোৱা নাই clear যদি ঠিকে আছে নহলে মই অকমান ডাঙৰ কৰি দিলো মোৰ তাত দুটা অপচন আছে just give me a second ঠিকে আছে
This is better ne last one was better? Clear ase, thik ase, then clear ase jodi we'll go back to this one. Assam produces more than half of India's total tea output and is renowned worldwide for its strong malty flavor. The Brahmaputra Valley, with its rich alluvial soil and high rainfall, provides ideal conditions for tea cultivation. The first commercial tea garden in Assam was established in Chabua in 1837. Today, the state has over 800 large tea estates and thousands of small growers. Tea is not merely an agricultural product in Assam, it is deeply woven into social and economic fabric of region. Millions of workers, including a significant proportion of women, depend on the tea industry for their livelihoods. However, the industry faces modern challenges such as rising labor costs, climate variability, and competition from other tea-producing nations. So, which valley in Assam is most conducive to tea cultivation? What will be the correct answer? এবাৰ সেই ধুনীয়া হৈছে সেকেন্ডখন দিয়ক স্যাৰ ব্ৰহ্মপুত্ৰ ভেলী সেকেন্ডখন লাগে ক্লিয়াৰ আছে সেকেন্ডখন লাগে ঠিকে আছে ওকে this if this one is clear তেন্তে এটো মই দি দিছো okay correct answer কি হ'ব of course we are talking about Brahmaputra Valley the correct answer will be option C right moving on to the next question. Where was the first commercial tea garden in Assam established? Jorhat, Dibrugarh, Tezpur and Chabua. So ete lekha ase the first commercial tea garden in Assam was established at Chabua in 1837. So directly amar answer ki hoy jabo option D hoy jabo. Moving on to the next question. According to the passage, what proportion of India's tea output does Assam produce? So, kiman production hoy Assamor pora tea? Shahin, I don't understand. A na. Okay. Ki laga hai alluvial soil. Today the state has over 800 large teas, not merely agriculture, deeply woven social. Millions of workers, however, industry. Assam produces at the first line of the Assam produces more than half of India's total tea output. So more than half bully kole option C will be the correct answer. More than half. Okay, moving on to the next question. Levir kothato huni fele nohoy mur okoman smile ahi goise mukhot because he saying ki okol GK GS focus korile এই এক্সামটো ক্লিয়াৰ হৈ যাব তেন্তে লেভি আপুনি হেতুতে ফোকাস কৰক জিকে জিএছত ফোকাস কৰক বেলেগ সাবজেক্ট পঢ়িব নালাগে বহুত ইজি হয় সো আই থিংক ইউ উইল বি ফাৰ বেটাৰ নট অ্যাটেন্ডিং দিস ক্লাস এটো ক্লাস অ্যাটেন্ড নকৰিলে হ'ব আপোনাৰ কাৰণে ইটস okay I guess anyways others who wants to fulfill their image ba fulfill their ambition of getting into this job ba getting into a sarkari job then you attend this class anyways which of the following is not mentioned as a modern challenge facing the Assam tea industry competition from other nations rising labor cost climate variability water scarcity yare bhitorat kontu apunar ki koy is not what do you call it factor is not a factor affecting the trade sir iman speed koi ase eko buji nai poa speedot koi aso buji poa na apunaloke apuni 2x to koi thoa na korbat okay anyways so yate lekha ase see however the industry a tea making industry faces modern challenges such as rising labor cost climate variability and competition from other tea producing nations so other tea producing nation is a factor rising labor cost is a factor climate variability also is a factor the correct answer is option D water scarcity good morning sir hello Silima good morning hunkale aha ahi pele আমি প্র্যাকটিস সেশনত বহি যাও
Okay, next question. The word livelihood in this passage most nearly means to. Acha. Livelihood শব্দটো যে ইউজ কৰা হৈছে ইয়াতে. Where is it? Yes. Their livelihoods. So therefore livelihood শব্দটোৰ meaning কি হয়? Luxury comforts, means of earning a living, social status, educational opportunity. কি হ'ব লাগে answer? শ্ৰীহানে 5 টকা দিছে মোক নেকি 5 rupees. Good for you, Levi. মই একদমে কোৱা মই কৈছো for you it is easy. So আপুনি এটেন্ড কৰিব নালাগে. মই তো কোৱাই নাই যে আপুনি সিলেক্ট হৈছে সিলেক্ট হোৱা নাই. I am not at all asking about your qualification. By the way, আপোনাৰ অফিচৰ টাইম হৈ গৈছে. Do work. Anyways, correct answer কি হ'ব ইয়াতে? Correct answer হ'ব আপোনাৰ means of earning a living. Means of earning a living. Correct? Option B. Moving on to the next question. So next question আপোনাৰ কিহৰ ওপৰত হ'বলৈ গৈ আছে? Next question আপোনাৰ next passage. So first passage আমাৰ শেষ হৈ গ'ল. Passageৰ levelটো আপুনি দেখি পাইছে, it was easy. So let's go to the next passage. Cooperative banks in India plays a vital role in providing credit to rural and semi-urban population. The Assam Cooperative Apex Bank, established in 1948, acts as an apex body for cooperative banking structure in Assam. It channels funds to district central cooperative banks, which in turn lends to primary agriculture cooperative societies. This three-tier structure ensures that agriculture credit reaches the grassroots level. ACAB is regulated by the Reserve Bank of India and the National Bank of Agricultural and Rural Development, NABARD. In recent years, ACAB has embraced digital banking to improve service delivery, offering facilities such as RTGS, NEFT and internet banking to its customer. So in what year was the Assam Cooperative Apex Bank established? Apunar GKGS ro yate okoman discuss kori lom ame. কি হ'ব লাগে আনসার? So এটা লেখা আছে ACAB, the Assam Cooperative Apex Bank, established in 1948. মানে আমাৰ ইন্ডিপেন্ডেন্সৰ এক বছৰ পিছতে এই ব্যাংকটোৰ এস্টাব্লিশমেন্ট হৈ গৈছে. Moving on to the next question, which body regulates ACAB? Now আমি যদি nationalized bankৰ কথা পাতিবলৈ যাওঁ, যেনে এই মাত্ৰ লেভিয়ে কৈছে SBI ত কাম কৰি আছে. So if we are talking about SBI, if we are talking about PNB, if we are talking about Bank of Baroda and so on and so forth. So these banks are regulated by whom? These banks are solely regulated by RBI. ইহঁতক regulate কোনে কৰে? RBI কৰে. কিন্তু if we are talking about cooperative bank, a cooperative bank অকল RBI regulate নকৰে. এতে কি লেখা আছে? It is regulated by ক'ত গ'ল? হা, ACAB is regulated by RBI, Reserve Bank of India, and the National Bank for Agriculture and Rural Development, NABARD. Right? So therefore, কি হ'ব লাগে ইয়াতে answer? Securities and Exchange Board of India, NABARD, State Bank of India, Finance Minister of Assam, নহয়. It is NABARD and RBI. এই দুইটা ব্যাংকে, এই দুইটা রেগুলেটরি বডি, ব্যাংক নহয় actually, এই দুইটা রেগুলেটরি বডি কাক রেগুলেট করে? ACAB রেগুলেট করে. Moving on to the next question. What does PACS stands for in the context of the passage? So PACS বুলি যে লেখা আছে, কিহৰ ওপৰত stand কৰে? What does it mean? Good morning, sir. Hello, Tulip. Good morning. So এতে লেখা আছে, it channels district central cooperative banks, এটো হৈছে DCCBS. Now, which in turn lends to primary agricultural cooperative societies, PACS, right? So it is primary agricultural cooperative societies. Primary agriculture, option A is the correct answer. Provincial agro credit scheme নহয়, primary apex cooperative structure নহয়, public agricultural credit service নহয়. The correct answer will be option A. আচ্ছা, ইতিয়ালৈকে যিমানটা আমি কোৱেশ্চন কৰিছো, how do you feel is the passage কি কয় লেভেলটো আপোনাৰ কেনে ধৰণৰ হৈ আছে? আৰু যিসকল ষ্টুডেণ্টে আহিছে লাইক কৰিছে নে কোৱা নাই? ইতিয়ালৈকে যদি আপুনি লাইক কৰা নাই তেন্তে ডু লাইক দ্য সেশন and subscribe to Only Competition.
লাইকটো চেক কৰি লওঁ মই সাকসেস আইএস প্ৰাইমেৰী এগ্ৰিকালচাৰেল কোচ সোসাইটি বাপৰে আজি আচ্ছা সেম পুৰণ ষ্টুডেণ্টে নতুনকে নাম লিখি আহিছে নে সাকসেস আইএস বুলি নতুন এটা ষ্টুডেণ্ট আহিছে মোৰ ক্লাছত আজি বহুত ধুনীয়া ইজি নহয় লেভেলটো ইজি য়েছ আজি মই অফত আছো স্যাৰ বাই দ্য ৱে আপোনাক লগ পাম কেতিয়াবা বাই দ্য ৱে ওয়ান্স আপন আ টাইম আই ৱাজ ইয়ৰ ষ্টুডেণ্ট চ' থেংক ইউ লেভি আপোনাৰ আচল নামটো কওকচোন আৰু প্লিজ এটো I was not trying to defame you or trying to talk bad about your opinion মই আপোনাৰ বেয়া ক'ব খোজা নাই দে কিন্তু ষ্টুডেণ্টছ ইয়াতে পঢ়িবলৈ আহিছে আপুনি মাজতে যদি সিহঁতক ডিমোটিভেট কৰে that aggravates me that is the only thing okay ঠিক আছে ভাল লাগি আছে এতিয়ালৈকে হ্যাঁ না ইজি নহয় ইজি so let's move on to the next question according to the passage which of the following digital service does ACAB offer ACAB কেনে ধৰণৰ ডিজিটেল সাৰ্ভিস প্ৰভাইড কৰে সো এতে লেখা আছে লাষ্টত আমি দেখি পাওঁ ACAB has embraced digital banking so digital banking ত হিয়তে কি দিয়ে improve service delivery offering facilities such as RTGS NEFT and internet banking to its customers mobile wallet and cryptocurrency Indian banking system ত ইতিয়ালৈকে আমি দেখি নাপাওঁ বাৰু RTGS, NEFT, internet banking, yes. ATM networks only, not so much. Only check-based transactions, no. So we are talking about digital. So it will be option B. Okay, it will be option B. Yes. Moving on to the next question. The phrase grassroots level in the passage most nearly refers to grassroots level শব্দটোৰ মিনিং কি হেতু হুদিছে আপোনাক সো যদি আপুনি প্ৰথমবাৰ শুনিছে যে grassroots level কি হয় তেন্তে আপুনি কি কৰিব লাগিব আকৌ প্যাসেজটো এবাৰ পঢ়িব লাগিব ঠিক আছে কি লেখা আছে this 3-tier structure ensures that agricultural credit reaches the grassroots levels what do you mean by grassroots level যদি একদম টেকনিক্যালি আপুনি ভাবিবলৈ যায় এটা গছৰ কি থাকে বহুত গিটা roots থাকে and it is the fundamental structure বা একদম basic structure একদম সৰুৰ পৰা আপোনাৰ কোনটো structure থাকিব root structure টো থাকিব so therefore grassroots মানে আপোনাৰ কি হ'ব common people and the lowest administrative level central government offices agricultural fields na headquarter of banks কি হ'ব লাগে আপোনাৰ মতে answer yes the correct answer is option A the common people see আপুনি যদি এটা গাঁৱত যায় বা আপুনি নিজৰ গাঁৱতে কেতিয়াবা নহয় একদম মানে এনে ধৰণৰ মানুহৰ লগত কথা পাতিব যাৰ তাত নিজৰ মাটিত খেতি নকৰে বেলেগৰ মাটিত খেতি কৰে বা নিজৰ মাটিতে খেতি কৰে কিন্তু ইজ আ ভেৰি স্মল ফাৰ্মাৰ আৰু তেখেতৰ পাৰে যেটা আপুনি ক'ব নহয় যে আপুনি বেংকৰ পাৰে লোন ল'ব পাৰে বা ইয়াৰ পৰা লোন ল'ব পাৰে হিহতে অকমান ভয় কৰে for a few reasons one of those reasons is you have to fill too many paperwork আপুনি বহুত পেপাৰ ভৰিব লাগিব এটা লোনৰ কাৰণে আৰু তাতেও বেংকে এগ্ৰি কৰে নকৰে গম নাপায় হেনে ধৰণে আপুনি দেখি পাব these farmers are not availing the schemes গভৰ্ণমেণ্টে বহুতখিনি স্কিম ওলাইছে কিন্তু এই স্কিমছৰ নলেজে নাই ফাৰ্মাৰ্ছৰ ভিতৰত সো সেই কাৰণে হিয়তে বেংকৰ তাত নাযায় হিয়তে এনে ধৰণৰ মানুহ তাত যায় যিসকলক হিয়তে চিনি পায় আৰু হিয়ত এই ধৰণৰ মানুহে কি কৰে এই ধৰণৰ মানুহে বহুত বেছি ৰেট লগাই দিয়ে ইন্টাৰেষ্ট ৰেট লগাই দিয়ে সো ইট ওয়াজ আ ভেৰি ভাইটেল আৰু ভিচিয়াছ সাৰ্কেল অলসো ভাইটেল সাৰ্কেল হয় আৰু ভিচিয়াছ সাৰ্কেল হয় যিটোৰ কাৰণে হি লুজেস মানি rather than gaining money so therefore these banks like Assam Cooperative Bank হৈ গল আপোনাৰ নাবাৰ্ডৰ আন্ডাৰত যিবিলাক আপোনাৰ rural banks বিলাক আহে so these banks actually help the farmers and do talk about the schemes ইহতে স্কিমছৰ কথা পাতে আৰু গভৰ্ণমেণ্টে যিবিলাক স্কিমছ আনিছে আৰু ইহতে লোনছ বিলাকৰ কাৰণেও ইজি প্ৰসেস এটা ৰাখে ঠিক আছে সেই কাৰণে these banks are very very important to work in the grassroots level. Now we are going to the next passage. Jitu passage apunar hoboloi goi ase Kaziranga National Park or uporot. Okay. So Kaziranga National Park situated in the Golaghat and Nagaon district of Assam is a UNESCO World Heritage Site declared in 1985. It is home to world's largest population of Indian one-horned rhinoceros. The park spans approximately 430 square kilometers of tall elephant grass, marshland and dense tropical moist broadleaf forest. Kaziranga also provides refuge to significant population of elephants, wild water buffaloes and swamp deer.
The park's rich biodiversity is sustained by annual flooding of the Brahmaputra river, which replenishes soil nutrients. Despite its ecological importance, Kaziranga faces threats from poaching, encroachment, and the impact of national highways passing through its territory. So, pratham question yate hudise, in which district of Assam is Kaziranga National Park situated? Karbi Anglongoto Poreson. See, this is a good example. Very nice. Ki koy kotha koisa Himakshi. Je Kaziranga jodi ami sao, it spans over multiple districts, right? But the thing is, jodi apunak passageit Golaghat aru Nagaon koise, tente apunar moteo Golaghat Nagaon hobo. Rather, apunar ki koy general knowledge khub bhal hoba pare, but you cannot apply that here. Apuni ete apply koribo nware, ete author je koise, author koa bostutue right hobo. Good morning sir, Pritam bahut dinor pisot dekhi pallo moi. Maze maze aha ako gayab hoi joa. Azikali tumar lock to ana hai Miroy Kiran. Mati dia tako mati dia. Okay. So ete likhi se Kamruk konto district ase aru jodi district or kotha patibole jao duta district or naam yate dia ase prothom line te apuni dekhi pabo, that is Golaghat and Nagaon. So the correct answer will be option C, Golaghat and Nagaon. ठीक है sir. Moving on to the next question. When was Kaziranga declared a UNESCO World Heritage Site? Etu to apuni option saboi nalage, monote ase sage. Ketia declare korisile Kazirangak? UNESCO World Heritage Site ketia declare kora hoisile? This is a general knowledge question. To apuni passage pohise pohana hai gom na pao moi. Kintu eneo apunar monote ase sage. Ketia he kora hoisile, declare kora hoisile? अरे year to लिखा অলপ busy আছো স্যার আচ্ছা ঠিক আছে year to লিখা তেটা তোমাৰো মুখস্থ ৰৈ যাব because general knowledge যদি question আহি যায় it is 1985 আৰু এটো বস্তু আমি কোড দেখি পাও এতে লেখা আছে is a UNESCO World Heritage Site declared in 1985 right? Declared in 1985. Moving on to the next question. Which natural event sustains the biodiversity of Kaziranga by replenishing soil nutrients? So soil nutrients bilak ako replenish kiye koi diye. Kazirangar kotha passageit nasaleo hobo neki sob smart. 1985 manaso hoisile ekologe ba boria. Okay. So at a question to this the ecological replenishment mane environmental replenishment soil and নিজৰ nutrients কি হেদি পায় এটা geography অকমান concept আছে সাবা এটা বস্তু মানে মই passageৰ পৰে অকমান detour এটা লৈ লওঁ ঠিক আছে you can see জিমানো আপোনাৰ what do you call it fertile land আছে নহয় these fertile lands are near river basin নহয় actually river bank or side or material bilak নহয় বা soil bilak সদায় fertile হয় আপুনি চাব যদি আপুনি ইন্ডিয়াৰ কথা পাতে নহয় ইন্ডিয়াৰ যদি কথা পাতে তেন্তে fertile আপোনাৰ কোনখিনি land হয় ইখিনি fertile land হয় কিয় fertile land হয় because from here কি আপোনাৰ বৈ আছে from here river Ganga travels right flows through UP tarpisot apunar Bihar West Bengal through this and because of flooding in Ganga yare part the side or part bilak ase a side or part bilak bahut besi fertile hoy hene dhorne apuni jodi dekhi pabo nohoy amar Brahmaputra je humay Brahmaputra jitu bank ase Brahmaputra side or bostu bilako apunar ki thakibo bahut besi fertile thake because due to flooding ki hoy okol pani nahe ei je paharor pare mati ulai anise salts bilak ahise nutrients bilak ahise ei nutrients he panir flow ahi jay aru he panir flow tu jeta kom hoi jay mati tu roi jay because soil heavy hoy mati tu roi jay pani tu recede kori jay so therefore nutrients gilak agot je nutrients asile tatke aru besi nutrients ahi pai that is the science behind it but anyways coming back to the topic ot jodi ami ghuri ahu ki hobo lage answer annual monsoon rainfall annual flooding the correct answer is option C আমি এটা কিহৰ কথা পাতি আছো সিৰ কথা পাতি আছো I am Tawfiq Zaman currently working in Guwahati Dispur अरे यार लेवी तेंते অহা কিয় নাই
কাখতে কাম কৰা তুমি অহা নাই যে এবাৰো অফিসত unable to contact you but I'll definitely meet you this year thank you again sir লেভি আহিবা আৰু লেভি ইতেহে মোৰ মনত পৰিছে তুমি আই থিংক জে এৰ কাৰণে যেতিয়া আমি ক্লাছ চলাইছিলো তেতিয়া তুমি একদম ষ্টাৰ্টিঙত আছিলা আগষ্ট সেপ্টেম্বৰত মই তোমাক দেখি পাইছিলো নিখিলছ কৰ্নাৰ বুলি এটা ষ্টুডেণ্ট আহিছিলে নিখিলছ কৰ্নাৰক দেখি পাইছিলো ইটা বাৰু নাহে বাট য়েছ স্যাৰ পইচাৰ অলপ প্ৰব্লেম তাৰ কাৰণে জুগালিৰ কাম okay anyways moving on to the next question which of the following is not mentioned as a threat to Kaziranga in the passage national highway poaching encroachment floods so national highway is a threat ete lekha ase Kaziranga faces threats from poaching encroachment and the impact of the national highway আৰু ইটা যদি আমি চাবলৈ যাওঁ কাজিৰঙাৰ মাজেদিটো বহুত ৰাস্তা ইটা ওয়াইডেনো কৰিব ধৰিছে because of it there is a disturbance in ecological balance যিমান আমি হাইৱে বনাও হিমানে গাড়ী তাৰ পৰা ট্ৰেভেল কৰিব আৰু যিমান গাড়ী ট্ৰেভেল কৰে হিমানে আপোনাৰ ইকোলজিক্যাল যিটো ব্যালেন্স আছে নহয় সেই ব্যালেন্সটো ডিস্টার্ব হৈ গৈ থাকে but we cannot stop development so we have to maintain a balance to government rakhibo lagibo and for this acha eta apunak yate gk er question hudilo a ecological balance thoboloy eta group form koisile government for environment protection he group tur naam kone kobo muk konto group bonua hoisile a environment কি কয় গভৰ্ণমেণ্ট পাৰ্টিছৰ পৰা কি কয় এনভায়ৰনমেণ্ট ডিগ্ৰেডেশ্যন বা থাৰ্ড পাৰ্টি বেলেগ পাব্লিকৰ পৰা এনভায়ৰনমেণ্ট ডিগ্ৰেডেশ্যন হৈ আছে ইয়াৰ ওপৰত নজৰ ৰাখিবলৈ এটা গ্ৰুপ বনোৱা হৈছিল সেই গ্ৰুপটোৰ নাম কি হিয়তে নিজৰ কি কয় হিয়তে নিজৰ ৰিপৰ্টটো সাবমিট কৰিব লাগিব সেই ৰিপৰ্টটো সাবমিট কৰিলেহে কি হ'ব আপুনি কনষ্ট্ৰাকচন কৰিব পাৰে এনে ধৰণৰ গ্ৰীণ জোনত ডু ইউ ৰিমেম্বাৰ দ্য নেম গম পাইছে মোৰ হিন্টৰ পৰা নামটো পাইছে জানো Anyways, যেতিয়ালৈকে আপুনি নামটো পায় এতে মই কৈ দিও wait a second what happened correct answer ইয়াৰে কি হ'ব correct answer হ'ব option D floods right বাকি সব danger this is also danger this is a big danger actually poaching আৰু encroachment to বহুত ডাঙৰ danger অসমৰ মাটিত হৈ আছে Moving on to the next question, the word refuge is in the passage is closest in the meaning to. Refuge শব্দটো যে লেখা আছে কত লেখা আছে refuge শব্দটো একবাৰ চাই লও আমি এইটো Kaziranga also provides refuge refugeৰ পৰা শব্দ আছে refugee কোন হয় refugee হয় জনে নিজৰ ঘৰ এৰি বেলেগ জাগাত আহি গৈছে পলায়ন কৰিছে ফোর্স কৰা হৈছে হিয়তক পলায়ন কৰা নিজৰ ঘৰটো বাদ দিয়া ফোর্স কৰা হৈছে হিয়তক যেনে ইন্ডিয়া পাকিস্তানৰ যেটা ডিভাইড হৈছিলে তেটা পাকিস্তানৰ পৰা বহুত হিন্দু এজ এ ৰিফিউজি ইন্ডিয়া লৈকে ট্ৰেভেল কৰি আহিছিলে সো ৰিফিউজ বা ৰিফিউজি মানে কি হ'ব what do you think danger shelter food source migration route so the correct answer is danger হ'ব নোৱাৰে food source হ'ব নোৱাৰে migration route হ'ব নোৱাৰে refuge মানে হয় sanctuary হিহতক নিজৰ ঘৰৰ পৰা ফোর্স কৰা হৈছে আহিবলৈ কিয় বিকজ হিহতৰ ঘৰ যত আছে it becomes a big danger তাতে হিহতৰ কাৰণে থাকিবলৈ জাগা নাই because it has become dangerous বহুত dangerous হৈ গৈছে যেনে আমি এটা মায়ানমাৰত দেখি পাওঁ মায়ানমাৰৰ পৰা বহুত ৰিফিউজি ইণ্ডিয়াৰ বৰ্ডাৰ ক্ৰছ কৰি আহি আছে ৰাইট বিকজ মায়ানমাৰ ইজ নট আ সেফ কান্ট্ৰি এনিমোৰ যেনে পাকিস্তান অলৰেডি আছে আপোনাৰ ৰাইট হেনে ধৰণে বাংলাদেশতো সিচুৱেশন ইটা ভাল নহয় এই কাৰণে বাংলাদেশৰ পৰা আপুনি দেখি বাংলাদেশৰ পৰা তো চলো 1985 ৰ পৰা আমি দেখি পাওঁ বহুত মানুহ আহিয়ে আছে বাট ইটা আমি কি দেখি পাওঁ হিন্দু পপুলেশনও বহুত বাংলাদেশৰ পৰা অহা হৈছে লিগেলি এজ ওয়েল এজ ইলিগেলি বিকজ ইণ্ডিয়া ইজ সেফ ফৰ দেম শেল্টাৰ এণ্ড স্যাংচুৱেৰীৰ কাৰণে Best of luck to the students preparing for this exam. You are blessed to have. Okay. ठीक है sir. Moving on to the next part. According to the passage, what makes the financial? अच्छा. Next passage. मैं तीनिटा passage आना बोली भाबिसिलो. एतो तो 5th number और passage अपनार. Sir कोई दियो. की कब लगे refugee. United Nation Development Program নহয় UNEP নহয় not UNEP UNEP government এ বনাব নোৱাৰে ন UNEP is from UN United Nations ৰ পাৰে Indian government anyways
Financial literacy is the ability to understand and effectively use various financial skills, including personal financial management, budgeting, and investing. In India, particularly in states like Assam, a large section of rural population remains financially illiterate, making them vulnerable to exploitation by moneylenders who charge exorbitant interest rates. Cooperative banks and self-help groups have emerged as important instruments in promoting financial inclusion by educating rural borrowers about loan procedures, repayment schedules, and saving habits. These institutions help break the cycle of debt. Government schemes such as Pradhan Mantri Jan Dhan Yojana have further accelerated the process of bringing unbanked population into formal financial system. এই মাত্ৰ মই যে আপোনাক কাহিনীটো কৈছিলোঁ যে আপুনি যদি নিজৰ গাঁৱৰ মানুহক সুধিবলৈ যায় সিহঁতে ভয় কৰে বেংকৰ পাৰে যেনে আমি সবে পুলিচৰ পাৰে বহুত ভয় কৰোঁ পুলিচক এপ্ৰোচ কৰিবলৈ বহুত ভয় কৰোঁ আমাৰ জুডিচিয়েল সিস্টেম ইমান বেয়া হয় যে আমি জুডিচিয়েল সিস্টেমৰ পাৰে ভয় কৰোঁ কাৰোবাৰ ওপৰত কেছ দিব নোৱাৰো বিকজ উই নো যদি আমি কেছ খেলিবলৈ যাওঁ ইট উইল টেক 20 মিনিমাম 20 ইয়াৰ্ছ 25 ইয়াৰ্ছ তেতিয়ালৈকে আমি বুঢ়া হৈ যাম আমাৰ পোৱালিয়ে ডাঙৰ হৈ আহিব right he karone judicial system or uporot bhorokha na hai ektu e bostu nohoy banks or uporoto applicable hoy especially if we talk about rural population because kihor karone because of financial illiteracy right financial illiteracy anyways according to the passage what makes the financially illiterate rural population vulnerable jodi hihotor tat knowledge nai financial knowledge nai what does it mean kihotor what impact ki impact poribo hihotor uporot poor agriculture produces nohoy etur impact nopore distance from banks etu eko impact nohoy lack of government schemes etu impact nohoy the correct answer will be option A right the correct answer will be option A okay moving on to the next question Which government scheme is mentioned in the passages helping bring unbanked populations into formal financial system? Manrega, PM Kisan Samman Nidhi, Pradhan Mantri Jan Dhan Yojana, Atal Pension Yojana. আচ্ছা কোনটো ইয়াৰে ভিতৰত কোনটো আপোনাৰ স্কিম আছে যেটো প্যাসেজত তাৰে কথা পাতিছে मनरेगा पीएम किसान सम्मान निधि प्रधानमंत्री जनधन योजना अटल पेंशन योजना सो एटे कथा पातिसे किहर पीएम जनधन योजनार अच्छा অলপমান কারেন্ট অ্যাফেয়ার্স আপনার চেক কৰি ল ঠিক আছে এতে যে मनरेगा লেখা আছে ইটা তো সাগে मनरेगा জি রামজি হৈ গৈছে ইফ ইউ রিমেম্বার বাট what does मनरेगा do मनरेगा স্কিমৰ আন্ডাৰত আপোনাৰ ইম্পৰ্টেন্ট পইণ্টস গিটা কৈ দিয়কছন আপুনি কিছু ইম্পৰ্টেন্ট পইণ্টস কৈ দিয়ক मनरेगा স্কিমৰ ভিতৰত কি আছে আৰু যি অকল ষ্টুডেন্টে এতিয়ালৈকে লাইক কৰা নাই কি কৰিব লাগিব লাইক কৰিব লাগিব কোৱা मनरेगाৰ আন্ডাৰত আপুনি কি পায় সো मनरेगा গম নাপায় চ্যাট জিপিটি কৰিব লাগিব বহুত বঢ়িয়া ঠিক আছে তেন্তে বাকি তো তোমাক নুহুদুৱে মই এই গোটেই গিটা স্কিম চাই লবা দে এক্সামত কিন্তু আহিব পাৰে এটো এক্সাম নহয় আপোনাৰ কি কয় যদি জিও এক্সামৰ কাৰণে আপুনি হে কৰি আছে প্ৰিপেয়াৰ কৰি আছে yes employment for 100 days right employment for 100 days perfect anyways which of the following best defines the financial literacy as described in the passage so financial literacy কি হে ডিফাইন কৰে completing formal education in commerce, the ability to read financial newspaper, knowledge of stock market, ability to understand and use financial skills. Yare bhitorot e gote passage tut nohoy bar kihor kotha pata hoise financial literacy kotha pati ase. Now what do you mean by financial literacy? Panchayat levelot implement kora hoy yes correct. Okay now tell me আচ্ছা এটু মই কেলে হুদিছো मनरेगा আৰু আপোনাৰ জি ৰামজি নতুন জিতু স্কিম আছে নহয় দুইটাৰ মাজত আপুনি হে চাই যাব ডিফাৰেন্স টু চাই যাব হে ডিফাৰেন্সৰ পাৰে কোৱেশ্চন আহিব পাৰে
Okay. So financial literacy ki hoy hetu ma apuna koi diyo because next আপোনালোকেও job eta pabo teta I don't know apunar bhitorot ase ne nai financial literacy. Now a passage of financial literacy jodi ami kotha pato, they are talking about what? They are talking about loans, loan rates, ठीक है ऐसे different schemes from government, schemes are under it, what are the value added products কি আছে, value added products আপুনি কেনেকে ইউজ কৰিব পাৰে, ঠিক আছে, লোনছৰ প্ৰচিডিউৰ কি হয়, আৰু আপুনি কি চাব লাগিব, প্ৰচিডিউৰ কি হয় আৰু আপোনাৰ ইএমআই মানে শিডিউল কি হয়, স্কিডিউল কি হয়, কেনে ধৰণে আপুনি ইন্টাৰেষ্টটো পে কৰিব লাগিব, what are rates, rate কিহৰ ওপৰত ডিপেন্ড কৰে, and how to check it. Now যেতিয়া আপুনি এটা জব কৰিবলৈ যাব নহয়, this becomes important for you as well, যে সিবিল স্কোৰ কি হয়, সিবিল স্কোৰ কেনে ধৰণে ক্ৰিয়েট কৰিব পাৰি, how to manage your own finances, নিজৰ ঘৰৰ বাজেটটো কেনে ধৰণে ক্ৰিয়েট কৰিব লাগে, I don't think so আপোনাৰ তাত এই নলেজ আছে বা এটো নলেজ যদি আছেও আপুনি নিজে কেতিয়াবা কাম কৰিছে ইয়াৰে ওপৰত, but you should understand these things. যেতিয়া আপুনিও জব কৰিব ধৰিব, নেক্সট মোষ্ট প্ৰবলি এই বছৰত আপোনালোকে জব পায়ে যাব, তেতিয়া আপুনিও ফাইনেন্সিয়েল লিটাৰেট হ'ব লাগিব, বিকজ চেলেৰি আহা আৰু মোমোছৰ ওপৰত উৰাই দিয়া হেতুৱে আপোনাৰ ফাইনেন্সিয়েল লিটাৰেচি নহয়, হাউ টু ছেভ, হাউ মাচ অফ ইয়ৰ কি কয় চেলেৰি শুড বি ইন ইয়ৰ ছেভিংছ, কেনে ধৰণৰ ছেভিংছ কৰিব লাগে আপুনি, ফৰ এক্সাম্পল ফিক্সড ডিপজিটত এতিয়া ৰাখা আমাৰ কাৰণে ভাল হ'বনে নহ'ব, বা মাৰ্কেটত যদি মই ইনভেষ্ট কৰোঁ কেনে ধৰণে ইনভেষ্ট কৰিব লাগে, ষ্টকৰ ওপৰত কৰিব লাগে নে SIPৰ ওপৰত কৰিব লাগে, ইজ দিছ টাইম গুড টু ইনভেষ্ট মানি ইন দ্য মাৰ্কেট, এতিয়া যদি আমি চাবলৈ যাওঁ ইৰাণ আৰু USAৰ মাজত কি লাগি আছে, মাৰামাৰি হৈ আছে, সেনেধৰণে ইজৰাইল আৰু বিকজ অফ দিছ ৱাৰ তাৰে মাজতে কি কয় ৰাছিয়া আৰু ইউক্ৰেইনতো চলিয়ে আছে, চ' দেয়াৰফৰ আণ্ডাৰ দিছ ৱাৰ চাৰ্কামষ্টেঞ্চেছ আমাৰ মাৰ্কেটবিলাক ধীৰে ধীৰে আপুনি দেখি পাব ইট ইজ গোয়িং টুৱাৰ্ডছ আ ড্ৰপ, আৰু যদি এতিয়া আপুনি ফিক্সড ডিপজিট কৰিবলৈ যায়, মই যোৱাকালিয়ে গৈছিলোঁ, মাই বেংক ৱাজ গিভিং মি 6.25%, ৰাইট, মাই বেংক gave my father 7.21% 2 বছৰ 3 বছৰ আগত 7.21 লৈকে গুচি গৈছিলে ফিক্সড ডিপজিটৰ ইন্টাৰেষ্ট, so now it has come down to 6.25%. so এই যে আপোনাৰ বেংকৰ ৰেট ইন্টাৰেষ্ট ৰেটটো ল' হৈ যায় বা হাই হৈ যায়, what are the কি কয় consequences, কিহৰ ওপৰত নিৰ্ভৰ কৰে এইবিলাক বস্তু আপুনি জানিব লাগে when you go into a job, সেইকাৰণে আপোনাক কৈছো. Anyways, which of the following best defines কি হ'ব, ability to understand financial skills. Moving on to the next question, what does SHG stand for according to the passage? So SHG ৰ কথা ইয়াতে লিখিছে, SHG. So what does SHG mean? What is the meaning of SHG? হা, আৰু এটা কথা, আপুনি যদি লোন লৈ পেলাই নিজৰ পে'মেণ্টটো নকৰে, মানে ইণ্টাৰেষ্টৰ পে'মেণ্টটো নকৰে, দেন চাৰফৰাজী এক্ট কি হয় আৰু চাৰফৰাজী এক্টৰ আণ্ডাৰত আপোনাৰ পৰা পইচা বেংকে কেনেধৰণে আনিব পাৰে, চ' দিজ আৰ চামথিংছ ইউ শুড আণ্ডাৰষ্টেণ্ড, ইউ শুড ন'. Yes, correct. Gayatri answer দিছে, বাকিকেইটাই অপশ্যন বি বুলি কৈছে, which is correct. Self-help group. Self-help groups. Okay. The word exorbitant বুলি এটা শব্দ এটা ইউজ কৰা হৈছে, মই পঢ়িছিলোঁ, মোৰ মনত আছে বিকজ মই ৰৈ গৈছিলোঁ সেইটো শব্দ পঢ়াতে. Yes. Who charges exorbitant interest rate? So exorbitant মানে কি হয়? What do you mean by exorbitant? আজি পীযুষ ছাৰ অহা নাই, পীযুষ ছাৰে কৈ থাকে ছাৰ ৰিডিং পেছেজ আনিব, আজি ৰিডিং পেছেজ আনিছোঁ, ছাৰে অহা নাই. এনিৱেজ, কি হ'ব লাগে এক্সৰবিটেণ্টৰ মিনিং? নাও যদি আমি পেছেজটো পঢ়োঁ আৰু আপুনি মিনিংটো নাজানেও, ষ্টিল আপুনি মিনিং এটা ওলাই ল'ব পাৰে. চাবা কি লেখা আছে,
A large section of the rural population remains financially illiterate, making them vulnerable to exploitation by money lenders who charge exorbitant interest rate. মানে interest rate আপোনাৰ 5%, 6%, 7% যদি বেংকত যাওঁ আমি 9% লৈকে আপোনাৰ interest rate থাকিব পাৰে বাট আপুনি মানি লেণ্ডাৰ্ছত তাতে যায় বা আজিকালি আমাৰ চিটিৰ ষ্টুডেণ্টছবিলাকে ষ্টুডেণ্ট হ'ল মানুহবিলাক হ'ল ইহঁতে সেই থাৰ্ড পাৰ্টি এপত লোন লৈ লয় 20,000 লোন 30,000 লোন 50,000 লোন 1 লাখৰ লোন ৰেট নাচায় ৰেট সিহঁতে 29.9% কৰি দিয়ে 23.4% কৰি দিয়ে মানে 100 টকা 23 টকা 24 টকা 29 টকা তুমি এজ আ ৰেট দিব লাগিব ৰাইট সো দেয়াৰফৰ ইট ইজ এক্সৰবিটেন্ট ইমানখিনি পইচা কেনেকৈ দিবা পাৰিবা যদি তোমাৰ তাত 1 লাখ টকাই নাই তুমি কেনেকৈ 23,000 টকা তেখেতক এজ এ ইণ্টাৰেষ্ট দিব পাৰিবা ৰাইট সো দেয়াৰফৰ এক্সৰবিটেন্ট মানে কি হ'ব reasonable নহয় fixed নহয় subsidized নহয় correct answer hobo option A excessive yes the correct answer is option A excessive kone answer dise Gayatri Avantika Swapna Tulip Julie aru Silimai perfect moving on to the next part ita a je ami question kori asu PYQ kihor koi asu Assam Cooperative Apex Bank assistant postor karone jitu form filling start hoise 28th of March 20 মাৰ্চৰ পৰা যেটো স্টাৰ্ট হৈছে আজি কি তাৰিখ আজি তাৰিখ হৈছে 25 ফৰ্ম ভৰিছে না ভৰা নাই লাষ্ট টাইম যেটা এটা কোৱেশ্চন সুধিছিলো আপোনালোকে কৈছিলে ফৰ্ম ভৰিম ইটা মোক ককচন আজি হৈ গল আপোনাৰ কি ওয়েডনেসডে মানডেত মই ক্লাস লৈছিলো তেটা মই কৈছিলো যে ফৰ্ম ভৰি দিবা টিউজডে গল মাজতে আজি ওয়েডনেসডে কিমান ষ্টুডেন্টে ফৰ্ম ভৰিছে এটো বেংকৰ পৰীক্ষাৰ কাৰণে 150 টা পোষ্ট আছে বাই দ্য ৱে কিমান ষ্টুডেন্টে ফৰ্ম ভৰিছে কোৱা ইয়াৰ পিছত আৰু কোৱেশ্চন আছে দে Please tell me how many of you have filled the form. কোৱা আৰু এটু বেংকৰ পৰীক্ষাৰ কাৰণে ইটা মই আজি থাৰ্ড ক্লাস লবলৈ গৈ আছো ভাৰ্বৰ ওপৰত ঠিকে আছে ভাৰ্বৰ ওপৰত ক্লাস লম আৰু তাৰে ওপৰত কোৱেশ্চনছ বিলাকৰ ডিপিপি আজিয়ে মোস্ট প্ৰবাবলি ভাৰ্ব আপোনাৰ হেক হৈ যাব সো देयरफॉर আপুনি বেছি টাইম এতে ওয়েস্ট নকৰিব আমাৰ যেটো প্ৰথম ব্যাচ আমি 21st ৰ পৰা যেটো স্টাৰ্ট হৈছে মোস্টলি ফিলে হৈ গৈছে তিনিটা বা চাৰিটা সিট আছে So therefore, আপুনি যদি ভাবি আছে যে আমি ব্যাচত হুমাম তেন্তে প্লিজ PT018 বুলি এটা আপোনাৰ কোড আপুনি ইউজ কৰিব পাৰে ডিসকাউন্ট পাই যাব 18% ত আপুনি এই কোডটো ইউজ কৰি আমাৰ এপৰ পাৰে কাৰোবাক কল কৰিব না লাগে আমাৰ এপৰ পাৰে ডাইৰেক্ট পেমেন্ট কৰি ফেলে আপুনি ইয়াতে হৈ যাব নাই ভৰা স্যাৰ স্যালাৰি পালেহে ভৰিব লাগিব ভৰিম স্যাৰ ইটাও ভৰিমতে আছা নেকি আৰে বাপ ৰে Last time Nishant কি কয় নিশান্ত আছিল জুলি আছিল সিলিমা আছিল গায়ত্ৰী আছিল সবে কৈছিল ভৰিম স্যাৰ ভইছা তোমালোকে ভইছা নে হিমাক্ষীও কৈছে ভৰিম তেতিয়া বেমাৰ আছিল সেই কাৰণে ভৱা নাই ইটা ভইছা নে ভৱা নাই ভৰা না নাই ভৰিব নালাগে ইটা কোট ভৰিব লাগিব আই থিংক 21 এপ্ৰিল সাগে লাষ্ট ডেট নাই 21 এপ্ৰিলৰ গধুলি 5টা বজাত ভৰিবা তেতিয়া মানে ডেডলাইন এটা এড্ৰেনালিন লাগিব না ভৰিবলৈ আৰু ইটা প্ৰিপাৰেচন ইটা নকৰিবা আৰে ইটাতে ব্যাচ নলবা দে মই একদম কোৱা নাই তোমাক ব্যাচ লবলৈ বাকি ষ্টুডেন্টে লৈ আছে হিয়তে বেৱকুফ বাবা তুমি ব্যাচ নলবা ইটাতে তুমি কেটা লবা মই কৈ আছো যেটা তোমাৰ এডমিট কাৰ্ড ওলাব নহয় এডমিট কাৰ্ডৰ দিনা তুমি ব্যাচটো লবা তেতিয়া হে এড্ৰেনালিন ৰাশ 24 ঘণ্টা একেলগে পঢ়ি ফেলে পৰীক্ষা ওলাই দিম এইবিলা সদায় কোনি পঢ়ি থাকে 1 ঘণ্টাকে ডিসিপ্লিনত নাই তোমালোক যে এড্ৰেনালিন জাংকি মই পাহি গৈছিলো সৰি নলবা সৰি মই লুকাই দিছো নাই ইটা ব্যাচ নলবা না লৈ লাভ নাই ইটা অকল হেবিলাক ষ্টুডেন্টে ব্যাচ লব জনে মক টেস্ট দিব খুজি আছে লাষ্টলৈকে জলদি কোর্সটো হেক কৰি মক টেস্ট দিব লাগিব আপুনি থৰি মক টেস্ট দিয়ে আপুনি ডাইৰেক্ট পেপাৰ দিয়ে মই গম পাও ঠিক আছে নো প্ৰবলেম এনিৱেজ এৰৰ স্পটিংৰ কোৱেশ্চন কৰিবলৈ গৈ আছো আমি ঠিক আছে লেটস ষ্টাৰ্ট উইথ দ্য সেশন Identify the part of the sentence that contains an error. The committee have decided to postpone the annual meeting of the Apex Bank. Apex Bank or uporote question ahi goise. Okay, ki hobo lage answer? The committee have decided to postpone the annual meeting of the Apex Bank. So ete ami ki dekhi pao collective noun বুলি এটা শব্দ আছে now collective nounত আমাৰ কি হয় collective noun is singular in আৰে কান্দিছা কেলে তোমাৰ মই কথাটো কৈছো আৰু তোমাৰ সাইডতে আছো মই কৈ আছো নলবা তুমি ব্যাচ মই কত কৈছো ব্যাচ লবলৈ ইতিয়াতে পঢ়া স্টার্ট কৰে নেকি হে
বেৱাকুফ ষ্টুডেণ্টে এতিয়াৰ পৰা পঢ়া ষ্টাৰ্ট কৰিব এপেক্স বেংকৰ কাৰণে তুমি কেতিয়া ষ্টাৰ্ট কৰিবা মই কৈ আছো তুমি ষ্টাৰ্ট কৰিবা যেতিয়া তোমাৰ ইলেকশ্যনৰ ৰিজাল্ট দি দিয়ে তাৰপিছত তোমাৰ তাত পঢ়িবলৈ কি একমাহ থাকিব একমাহহে লাগে তাতকে বেছি লাগে নেকি তুমিও ইয়াৰ ইতিয়াৰ পাৰে কোৰ্চ ল'ব ধৰিছা দেট দ্য কমিটি হ্যাভ হ'ব নোৱাৰে এতে কি হ'ব কমিটি has so correct answer কি হ'ব option A because committee is collective nouns in its nature are singular ইহতে নিজৰ নেচাৰতে কি হয় singular হয় right moving on to the next question আচ্ছা এটো তো আনসার হৈ গল ঠিকই আছে She is one of the most hardworking employees who has ever worked in this branch. So where is the error? Sir, one of the rules would buzai dibo. কি হ'ব লাগে অপশন বি বুলি কৈ আছে one of the পিছত আমি কি লগা সরি one of নহয় one of one of the পিছত আমাৰ কি লাগিছে plural noun লাগে correct plural noun লাগে ঠিক আছে one of the most hardworking employees now এতে লেখা আছে who has now a who to a কাক represent কৰে a who to a she represent কৰা নাই a who to a she represent কৰা নাই she is one of the most hardworking employees who has ever নহয় who have ever worked who have ever worked because a who to a কাক represent কৰি আছে a who to a যিমান আপোনাৰ employees হে হাৰ্ড ওয়াৰ্কিং এমপ্লয়িজৰ গ্ৰুপৰ ভিতৰত এজনী এনে ধৰণৰ আছে কি কয় who has ever worked মানে এই অফিসত কাম কৰিছে so therefore the correct answer is who have ever worked not who has ever worked okay ঠিক আছে neither the manager nor the clerks was present at the meeting আরে বহুত সিম্পল এটো কোশ্চেন বাপরে ডিলিটেড কমেন্টে ইমান বেশি সাহিনৰ ডিলিটেড কমেন্ট ঋতুৰাজ ডেকাৰ ডিলিটেড কমেন্ট অবন্তিকাৰ ডিলিটেড কমেন্ট টুলি বুজাম আজি কোশ্চেনস কৰি লওঁ আৰু বহুত কোশ্চেনস আছে এট দ্য এণ্ড যদি টাইম থাকে তেতিয়া বুজাই দিম ওৱান অফ দি বিকজ ওৱান অফ দিৰ এটা গোটেই কনচেপ্ট আছে নহ'লে এটা কাম কৰিম ইংলিছ ফ্ৰম স্ক্ৰেচটো আমাৰ চলি আছে ইংলিছ ফ্ৰম স্ক্ৰেচত মই নেক্সট টাইম লৈ আহিম এইটো কোশ্চেন এটা কাম কৰা টিউলিপ লগতে নিজৰ নোটবুকত লিখি থোৱা আমাৰ যিটো ডাউট ছেশ্যন হ'ব আহিবয়ে লৈ গৈ আছে ডাউট ছেশ্যন ছেটাৰডে না ফ্ৰাইডেত আপোনাৰ ডাউট ছেশ্যন হৈয়ে যাব চ' তেতিয়া ডাউট ছেশ্যনতো মই আপোনাক বুজাই দিম বাৰু ওৱান অফ দিৰ লগত প্লুৰেল কেনেকৈ লাগে ৰিলেটিভ কেনেকৈ লাগে ইমান এড আহে বহুত এড হৈছে না ময়ো স্বপ্না আই এম উইথ ইউ বাপৰে ইমান এড আহে anyways neither the manager nor the clerk so এতে মই আপোনালোকক কি কৈছো neither যদি neither বা either অকলে থাকিলে হয় তেন্তে তো আপুনি কি লগাব পাৰিলে হয় তেতিয়া আপোনাৰ verb to singular হল হয় কিন্তু neither ৰ লগত যদি nor লাগি আছে তেন্তে আপুনি কি কৰিব লাগিব neither ৰ লগত যদি nor লাগি আছে তেন্তে প্ৰথমে আপুনি verb চাব লাগিব ক'ত আছে the verb নহয় manager verb নহয় nor verb নহয় the verb নহয় clerks verb নহয় was verb হয় এটা wasৰ কাখত আমি চাব লাগিব কোনটো noun মানে verbৰ আগত কোনটো noun লাগি আছে noun লাগি আছে clerks আপোনাৰ plural হয় তেন্তে verb টো কি হ'ব লাগিব verb টো plural হ'ব লাগিব কিন্তু এতে verb টো কি হৈ আছে এতে verb টো was হৈ আছে so therefore option C will be the correct answer এতে কি হ'ব লাগে were present হ'ব লাগে was present নহয় একদম কারেক্ট ওকে স্যার ফর্ম টু দিব ইয়েস নিয়ারেস্ট ভার্ব টু প্লুরাল একদম কারেক্ট ধুনিয়া জুলিয়াস ধুনিয়াকে বুঝি পাইছে ওকে the bank has been operating in this district since the last 50 years where is the error
Where is the year? Where is the year কৈ আছো? Where is the error? ক'ত আছে error? মোৰতো গোটেই এটা no error বুলি এটা অপশ্যন দিয়া হোৱা নাই, সৰি no error হ'ব পাৰে। মোৰ একদম কাৰেক্ট লাগি আছে, সেইকাৰণে আপোনাক কৈছো অপশ্যন ই no error হ'ব পাৰে দে। কোৱা কি হ'ব? শ্ৰীহানে চি বুলি কৈছে, টিউলিপে ডি বুলি কৈছে, ঋতুৰাজ ডেকাই ডি বুলি কৈছে। শ্ৰীহান বাকীখিনিতো মোৰ ঠিকে আছে, মাজে মাজে তুমি যে আনসাৰ দিয়াতে টকাখিনি লিখি দিয়া 64 rupees কি তুমি মোক দি আছা 64 rupees নে সেই আনসাৰটোৰ দাম 64 rupees লগাইছা? এটাৰতো 5 টকা দিছিলা। ভেৰি নাইস, কাৰেক্ট। মই ভাবিছো আজি তুমি ফাঁচি যাবা, কিন্তু আই থিংক ফাঁচি নোযোৱা। The bank has been operating in this district since last 50 years. So এটো বস্তু শিকাই শিকাই মই বুঢ়া হৈ গলো। Since আৰু forৰ মাজত পাৰ্থক্যটো কি হয়, আৰু আই থিংক আপোনালোকে ধুনীয়াকে বুজিও পাইছে, বিকজ সবে কাৰেক্ট আনসাৰে দিছে ইয়াতে। এটা আপোনালোকে কৈছে স্যাৰ অপশ্যন ডি এৰাৰ আছে, অপশ্যন ডিত কি এৰাৰ আছে স্যাৰ? সিন্স লগোৱাই আছে। ইয়েস, এতে সিন্স লাগিব নোৱাৰে। যেতিয়া আমি ডিউৰেশ্যনৰ কথা পাতো, 50 ইয়াৰ্ছ আপোনাৰ কি হয়? 50 ইয়াৰ্ছ ডিউৰেশ্যন কেইটাৰ পাৰে 50 ইয়াৰ্ছ গম পায় নেকি? নহয়, আপুনি গমেই নাপায় কেইটাৰ পাৰে 50 ইয়াৰ্ছ। 50 বছৰ অকল কথা পাতিছে। চ' 50 ইয়াৰ্ছ ইজ এ ডিউৰেশ্যন, আৰু ডিউৰেশ্যনৰ কাৰণে আপুনি কোনটো প্ৰিপজিশ্যন লগাব লাগিব? ডিউৰেশ্যনৰ কাৰণে আপুনি লগাব লাগিব ফৰ। সিন্স কিহৰ কাৰণে লগোৱা হয়? সিন্স লগোৱা হয় যেতিয়া আপুনি ষ্টাৰ্টিং পইণ্ট অফ টাইম, সিন্স 1947 এপেক্স বেংক কেইটা এষ্টাব্লিছ হৈছে 1948। চ' Assam Cooperative Apex Bank has been working since 1948, starting year to apuni likhi dise। Since lekha hobo starting point of time aro duration jodi dia ase tente preposition tumar logaba lagibo for। Moving on to the next question. Each of the students who appeared for the examination were given a hall ticket। Since for logot bahut experience ase correct। Again each lekha ase, each is singular, singular hole verb to singular hobo lagibo, were hobo nware was hobo। Moving on to the next question। Okay, the news about the promotion of the staff members were welcomed। এতে অপশ্যন ইও হ'ব পাৰে দে, নো এৰাৰ। Subject verb agreement, correct Shrihan। Okay, the news about the promotion of the staff members were welcomed, correct answer এটা। I think no error হ'ব। কি হ'ব লাগে? was হ'ব লাগে। আজিকালি ফাঁচিবা নাফাচাচোন। Yes, correct। So প্ৰথমে সেন্টেন্সটো পঢ়ি তুমি চাব লাগিব যে এই ভাৰ্বটোৱে কাৰ কথা পাতি আছে। এটা প্ৰথম গ্লান্স যেটা প্ৰথমবাৰ তুমি চোৱা, তেতিয়া তুমি কি দেখি পাও? হ'ব পাৰে যে এই ষ্টাফ মেম্বাৰ্স লেখা আছে, সেই কাৰণে এতে ৱৰ্ড লিখি দিছে ষ্টাফ মেম্বাৰ্সৰ লগত ৰিলেটেড চাগে ভাৰ্বটো নহয়। এতে ভাৰ্বটোৱে কাৰ কথা পাতি আছে চোৱা কি লেখা আছে? দ্য নিউজ এবাউট দ্য প্ৰমোশ্যন অফ দি ষ্টাফ মেম্বাৰ্স। So কোনটো নিউজৰ কথা পাতি আছে? প্ৰমোশ্যন অফ দি ষ্টাফ মেম্বাৰ্সৰ নিউজৰ কথা পাতি আছে, were welcomed। So এতে were কি কয় ষ্টাফ মেম্বাৰ্সৰ কথা পাতা নাই, কিহক ওয়েলকাম কৰা হৈছে? নিউজক ওয়েলকাম কৰা হৈছে। আৰু যদি আপুনি গম পায় what is news? News is uncountable noun। News is uncountable noun।
নাও নিউজ যদি আপোনাৰ আনকাউণ্টেবল নাউন হয় তেন্তে আপুনি তাৰে প্লুৰেল কৰিব নোৱাৰে আৰু যদি প্লুৰেল কৰিব নোৱাৰে তেন্তে আপোনাৰ ভাৰ্বটো প্লুৰেল হ'ব নোৱাৰে কি হ'ব লাগিব ভাৰ্বটো সিঙ্গুলাৰ হ'ব লাগিব সো देयरफॉर द करेक्ट आंसर इज ऑप्शन डी वर वेलकम নহয় वाज वेलकम्ड হ'ব ओके मूविंग ऑन टू द नेक्स्ट क्वेश्चन ही इज टू वीक that he cannot carry this heavy box alone he is too weak that he cannot carry এটা তো পঢ়াতে মই গম পাইছো এৰৰ কি হ'ব আমি কিছুমান হে পঢ়িছিলো নহয় গ্ৰুপস ডুও পঢ়িছিলো যদি তোমাৰ মনত আছে জানে হাৰ্ডলি স্কাৰ্সলিৰ লগত দেন লগোৱা হয় তাৰ পিছত আপোনাৰ সোৰ লগত ড্যাট লগোৱা হয় হেনে ধৰণে যেটা আপোনাৰ টু উইথ ডাবল ও লেখাই থাকে টু উইথ ডাবল ও লেখাই থাকে তেন্তে আপুনি যদি কম্পেৰিজন কৰি আছে তেন্তে নেক্সট পাৰ্টটো আপোনাৰ কি হ'ব লাগিব টু হ'ব লাগিব টু আপুনি কি কৰে ইউজ কৰে টুৰ লগত ড্যাট ইউজ কৰা নহয় হি ইজ টু উইক yes ড্যাট হি cannot নহয় হি ইজ টু উইক টু hey he is too weak to carry this heavy box alone hobo that he cannot carry etu to nohoy gote khini apunar almost wrong he is too weak to carry this box hobo right option b that he cannot eta likhibo nwara soul logot that hoy yes conjunctions yes correct not only but also ekdam dhuniya tulipor sob monot ase bohia identify the error the principal along with all the teachers were present at the function along with as well as together with এইবিলাকৰ লগত আপুনি কি চাব লাগিব এই শব্দৰ আগত কোনটো নাউন আহিছে whatever is the noun that is the subject এই শব্দবিলাকৰ আগত যেটো নাউন আহে হে নাউনটো আপোনাৰ সাবজেক্ট হয় তাৰ পিছৰ নাউনটো সাবজেক্ট নহয় এতে চাবা দুটা নাউন আছে যদি সেন্টেন্সটো চাবলৈ যোৱা the principal এটা নাউন হৈ গল all the teachers এটা নাউন হৈ গল ইটা আপোনাৰ মাথাত কনফিউজন হ'ব প্ৰিন্সিপালক আমি নাউন বুলি মাতো মানো নে টিচাৰ্সক নাউন বুলি মানো নে এই দুইটাক মিলাই কিনি নাউন মানি দিও যদি দুইটাক মিলাই কিনি নাউন মানি দিয়া তেতিয়াও আপোনাৰ প্লুৰেল হ'ব যদি আপোনাৰ পিছতটো অকল সাবজেক্ট বুলি মানা তেতিয়াও তোমাৰ কি হ'ব তেতিয়াও তোমাৰ কি কয় সাবজেক্টটো প্লুৰেল হৈ যাব কিন্তু এই শব্দসমূহ যেটা ইউজ কৰা হয় তেন্তে আপোনাৰ সাবজেক্টটো অকল প্ৰথমটো থাকে যদি প্ৰথম নাউনটো আপোনাৰ সিঙ্গুলাৰ হয় তেন্তে ভাৰ্বটো সিঙ্গুলাৰ হ'ব লাগিব আৰু যদি প্ৰথম নাউন এজ এ সাবজেক্ট ইজ প্লুৰেল তেন্তে ভাৰ্বটো প্লুৰেল হ'ব এতে ভাৰ্বটো প্লুৰেল আছে কিন্তু সাবজেক্ট সিঙ্গুলাৰ হয় দ্যাট ইজ ৰং কি হ'ব লাগিছে was প্ৰেজেন্ট হ'ব লাগে সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট একদম কাৰেক্ট ঠিক আছে the correct answer will be option A identify the error I have seen him yesterday when he was coming out of the bank first subject singular ekdam correct Shrihan dhuniya
কি হব ই নহয় নেকি অপশন এ সব জানাই শুন তোমালোকে the correct answer is actually option a আচ্ছা কিয় অপশন এ কারেক্ট আনসার হয় হেতু মই আপোনাক বুজাই দিও এটাই লেখা আছে I have seen him yesterday when he was coming out of the bank মনত ৰাখিবা যেটা তোমাক নহয় এটা স্পেসিফিক টাইম পিরিয়ড দিয়া হ'ব স্পেসিফিক টাইম পিরিয়ড নহয় টাইম একচুয়ালি নট টাইম পিরিয়ড তোমাক যদি স্পেসিফিক টাইম কিতাবা দি দিয়ে ঠিক আছে তেন্তে মনত ৰাখিবা যে সেন্টেন্সটো নহয় সিম্পল পাস্ট টেন্সত হ'ব I have seen him নহয় I saw him হ'ব ডাইৰেক্ট I saw him yesterday when he was coming out of the bank so therefore specific time যদি আপোনাৰ দিয়া থাকে তেন্তে সেন্টেন্সটো কিহত হ'ব লাগে সেন্টেন্সটো পাস্ট টেন্সত হ'ব লাগে সিম্পল পাস্ট টেন্সত okay moving on to the next part please lay down the document on the table before leaving কি হ'ব আনসার এটো আনসার নহয় your answer is correct please lay down the document নহয় please put the document হয় ডকুমেন্টৰ কাৰণে lay down আমি ইউজ নকৰো কিন্তু মনত আছে আমি যেটা নিউজ পঢ়ো নিউজত লেখা থাকে দে প্লিজ lay down your weapons so lay down your weapons to আপোনাৰ কি কয় কারেক্ট কিয় হয় সেন্টেন্স আৰু এতে সেন্টেন্সটো ৰং কিয় হৈছে এই বস্তুটো তুমি মোক কমেন্ট বক্সত জনাই দিবা হোমৱৰ্ক দিছো তোমাক ঠিক আছে এনে বাৰু মই গম পাও আপোনালোকে হোমৱৰ্ক বেছি ভাগে নকৰে এটা বা দুটা স্টুডেন্টসে কৰে কিন্তু জনে কৰে তাৰে নলেজটো ইনক্রিজ হ'ব হেতু হিয়তৰ কথা বাৰু কিন্তু প্লিজ ডু দা হোমৱৰ্ক এই যে weaponsৰ লগত লে ডাউনটো লিখো দ্যাট ইজ কারেক্ট কিন্তু এতে ডকুমেন্টৰ লগত লিখিছো ইট ইজ ৰং কিয় ৰং হয় এটো বস্তু কমেন্ট বক্সত এবাৰ জনাই দিবা ভিডিওটো শেষ হোৱাৰ পিছত কমেন্ট চ্যাট বক্সত নহয় দে কমেন্ট বক্সত জনাবা anyways being a national holiday the Assam Cooperative Bank remained closed on 15th of August where is the error where is the error so ete নহয় exam যেটা আপুনি দিবলৈ যাব এনে ধৰণৰ এৰাৰ চকুত নপৰে সো দুবাৰ তিনিবাৰ তুমি সেন্টেন্সটো ভালদৰে পঢ়িবা বিকজ বহুত কম চান্সেস থাকে যে নো এৰৰৰ কোশ্চেন আহিব চাবা being a national holiday বা it being a national holiday এতে dangling আপোনাৰ কি আছে dangling verb আছে but still being a national holiday the Assam Cooperative Bank remained closed লেখা আছে close is the wrong answer closed hobo lage past tense hobo yes it will be closed on the 15th of August so closed hobo lagisile kintu closed lekha ase that is the wrong part being a national holiday Assam Cooperative Bank remain closed yes option C closed hobo lage remained okay the manager requested the staff to complete all pending works before Friday pretty easy
কোৱা কি হ'ব আনসাৰ ক্লোজড এডজেক্টিভ ক্লোজড ইয়েস ঠিকে আছে এতে কি হ'ব আনসার দ্য ম্যানেজার রিকোয়েস্টেড the staff to complete all pending works before Friday. Where is the error? যিসকল ষ্টুডেণ্টে আহিছে লাইক কৰিছে নে কৰা নাই প্লিজ লাইক কৰি দিয়া যিসকল ষ্টুডেণ্টে এতিয়ালৈকে লাইক কৰা নাই টিউলিপ কিয় আপুনি যে ডি আনসাৰ দিছে কিয় what is the error and কি হ'ব লাগে কিয় works হ'ব নোৱাৰে Shrihan again same question to you Rupajoti same question to you why আমি এতে কামক প্লুৰাল কেলে কৰিব পাৰা নাই why can't we make it works কিয় নহব নাই answer is correct work কৈছো yes কিয় মোৰ কোৱেশ্চনটো হৈছে কিয় নাও এই কথাটো মনত ৰাখিবা এই সেন্টেন্সত যে work লেখা আছে work মানে কাম আপোনাৰ কি হয় আনকাউন্টেবল নাউন হয় work কি হয় আনকাউন্টেবল নাউন হয় মনত ৰাখিবা দে work মানে ইয়াতে হৈছে টাস্ক আৰু which is uncountable noun আৰু আনকাউন্টেবল নাউনৰ আপুনি কি কৰিব নোৱাৰে আনকাউন্টেবল নাউনৰ আমি প্লুৰাল বনাব নোৱাৰো যেহেতু প্লুৰাল বনাব নোৱাৰো এতে works কাম নকৰে এতে কি হ'ব লাগে work হ'ব লাগে যেটো টিউলিপে শ্ৰীহানে তাৰ পিছত আৰু কোন আছিল ৰূপজ্যোতিয়ে কাৰেক্টলি works literally works yes correct আৰু কি লিখিছে অংকুৰে লিখিছে আৰ্টিস্টিক হলে works হ'ব কাম যদি কৰিছা হেতু works হ'ব for example the idea works right the idea works idea কাম কৰিছে verb টাইমত আপুনি works বুলি লিখিব পাৰে artistic works হৈ যায় আপোনাৰ কিন্তু যেটা আপুনি টাস্কৰ কথা পাতে task is uncountable মানে আপোনাৰ work in that sense is uncountable কামৰ যেটা কথা পাতিছে it is uncountable it becomes singular in nature uncountable or আমি plural লিখিব নোৱাৰো so correct answer কি হ'ব option D works before Friday নহয় work before Friday হ'ব okay identify the error the old farmer advised his son to not miss the sowing season where is the error মন্টনৰ ডিপিট কি এপিজে আব্দুল কালাম নেকি এটো ডক্টৰ এপিজে আব্দুল কালাম লগাইছা okay the old farmer advised his son to not miss the sowing season এটা option আৰু আছে option E no error বহুত দেৰি পৰা গায়ত্ৰী আনসাৰ দিয়া নাই নেকি গায়ত্ৰীও দিয়া নাই নিশান্ত দিয়া নাই কি হল গুছি গল নেকি মন্টন সি ৰূপজ্যোতি সি স্বপ্নায় not to yes okay তো কয় splitting infinitive to miss is the infinitive ঠিক আছে to miss এতক আপুনি স্প্লিট কৰিব নোৱাৰে এতে কি হ'ব not to নহয় toৰ আগত আহি যাব so the statement should be statement হ'ব লাগিছিলে the old farmer advised his son not to miss the sowing season লিখিছো কি আমি to not miss so to not to কি হ'ব toৰ আগত আহিব to আৰু miss একেলগে লিখিব লাগিব মাজত আপুনি লিখিব নোৱাৰে not to so therefore option C is the correct answer এতে to not miss নহয় not to miss হ'ব not to miss হ'ব লাগে moving on to the next question my sister as well as my brothers have been invited to the ceremony
Sir, marathon class hoy niki? Yes, marathon class hoy. Aji jiman apunar ACAB অসম কোঅপাৰেটিভ এপেক্স বেংকৰ যিমান আপোনাৰ PYQ লগতে যেনে মডেল কুৱেশ্যনছ আছে সব ডিছকাছ কৰিবলৈ গৈ আছোঁ আমি সেইকাৰণে আপোনাক বাৰ বাৰ কৈ আছোঁ লাইক কৰি দিবা লাইক হোৱা নাই 30টা লাইক হৈ যাব লাগে এতিয়ালৈকে কিন্তু কোৱা নাই কিছুমান ষ্টুডেণ্টে লাইক অ'কে এনিৱেজ মাই চিষ্টাৰ এজ ৱেল এজ মাই ব্ৰাদাৰ্ছ চ' মাই চিষ্টাৰ আপোনাৰ কি হ'ব এই শব্দসমূহটো ছেইম এলং উইথ এইমাত্ৰ আমি কৰিছিলোঁ ন সেই ছেইম কেটেগৰীত পৰে এলং উইথ together with as well as এইবিলাক সব সেম ক্যাটাগৰীত পৰে এনে ধৰণৰ শব্দসমূহ যদি দেখি পায় অলদো দেয়াৰ এডিশন কি কৰি আছে মাই সিস্টাৰক মাই ব্ৰাদাৰ্ছৰ লগত এড কৰি আছে সেন্টেন্সত কিন্তু যেটা এনে ধৰণৰ শব্দসমূহ দেখি পোৱা তেন্তে আপুনি জানিব লাগিব যে দে অলৱেজ টক এবাউট দ্য সাবজেক্ট কোনটো হ'ব ইহত এই শব্দসমূহৰ আগত লেখা শব্দটো আপোনাৰ কি হৈ যায় সাবজেক্ট হৈ যায় আৰু সেই সাবজেক্টৰ ওপৰতে ডিপেন্ড কৰিব আপোনাৰ কি ডিপেন্ড কৰিব আপোনাৰ ভাৰ্ব এতে হ্যাভ বিন নহয় মাই সিস্টাৰ সিঙ্গুলাৰ হয় হ্যাজ বিন হ'ব লাগিছিল সো देयरफॉर কারেক্ট আনসার কি হ'ব অপশন সি আগতে পিৱাই খিনি দিয়ক পিৱাই কিউ আছে মাজতে বাবা ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন They discussed about the new loan disbursement policy in the meeting. They discussed about the new loan disbursement policy in the meeting. কি হ'ব answer? They discussed about the new loan disbursement policy in the meeting. Discuss is a transitive verb. ঠিক আছে discuss is a transitive verb. Good morning sir বহুত দিনৰ মূৰত লাইভ ক্লাছ পালো মানে সব ঘৰত ভাল ন এটা সব ভাল নে একদম ফ্ৰী টাইম পাইছে যদি ভাল একো নাই প্ৰেক্টিছ কৰি থাক অকল বিজেপিৰ এড আহে আনসাৰ দিব ওলালে ওকে ডিসকাস আপোনাৰ কি হয় ট্ৰানজিটিভ ভাৰ্ব হয় আৰু ট্ৰানজিটিভ ভাৰ্বৰ লগত আপুনি আপ এবাউট ইন এইবিলাক লিখিব নালাগে সো স্টেটমেন্ট একচুয়ালি কি হ'ব লাগিছিলে স্টেটমেন্ট আপোনাৰ হ'ব লাগিছিলে দে ডিসকাস দ্য নিউ লোন ডিসবার্সমেন্ট পলিসি সিম্পল এবাউটৰ দৰকাৰ নাই ডিসকাস ডাইৰেক্ট আপুনি লিখিলে হৈ যাব মন্টনে অপশন এ লিখিছে একদম কাৰেক্ট ইংলিশ উইথ বুজা নাই মই মন্টন এবাউট নালাগে টিউলিপ একদম কাৰেক্ট কৈছা মান্যা স্যার ট্রানজিটিভ ভার্ব টু লিস্ট দিব ইয়েস টিউলিপ এটা কাম কৰিবাচোন তোমাৰ তাত মোৰ নম্বৰ আছে চাগে ন এটা কাম কৰিবাচোন মোক মনত পেলাই দিবা এটা মেসেজ কৰি দিবা মই লিষ্টটো বনাব লাগিব ট্রানজিটিভ ভাৰ্ব ওকে কিছুমান চাগে মই দিছো লাষ্ট ক্লাছত যি ভোকাবুলাৰি ক্লাছ কৰিছিলো আমি তাতে আই থিংক ট্রানজিটিভ ভাৰ্বৰ লিষ্টটো নাই বাৰু এটা দুটা ট্রানজিটিভ ভাৰ্বৰ আপোনাৰ হে আছে সেই তাৰে পিডিএফটো অলৰেডি মই শ্বেয়াৰ কৰিছোঁ যিসকল ষ্টুডেণ্টক লাগে এতিয়াও পিডিএফ মই কৈ আছোঁ অনলি কম্পিটিশ্যনৰ টেলিগ্ৰাম গ্ৰুপ যে আছে অনলি কম্পিটিশ্যনৰ টেলিগ্ৰাম গ্ৰুপক ছাবস্ক্ৰাইব কৰা ফ'ল' কৰা তাতে এই পিডিএফটো দিয়া আছে য'ত আমি ভাৰ্ব ডিছকাছ কৰিছোঁ ভাৰ্ব এডভান্স সেই ভাৰ্ব এডভান্সত মই ট্ৰানজিটিভ ভাৰ্ব ইনফিনিটিভছ এইবিলাক গোটেই ডিছকাছ কৰিছোঁ তাতে পিডিএফত তুমি পাই যাবা লিষ্ট ফিক্স প্ৰিপজিশ্যন লাগিব য়েছ আই ন অ'কে Moving on to the next question, the two boys between them shared the prize money equally. Huh? Eto to structure beya lagise muk.
আসাম পুলিচৰ এছআইৰ ক্লাছ লাগে স্যাৰ ঠিকে আছে ভাল নহয় স্যাৰ মানে তোমাৰ তাত মোৰ নাম্বাৰ আছে নহয় যদি কিবা প্ৰবলেম আছে নহয় এবাৰ মোক কল কৰিবা তুমি ক্লাছৰ পিছত কল কৰিবা কথা পাতিম তোমালোক মোৰ একদম ষ্টাৰ্টিং ওজি ষ্টুডেণ্ট হয় তোমাৰ লাইফত কিবা যদি বেয়া চলি আছে আমি কেলে বহি আছো ইয়াতে কবা ডিছকাছ কৰিম আমি কি কৰিব পাৰোঁ কি কৰিব নোৱাৰোঁ গোটেই ডিছকাছ কৰিম ঠিকে আছে অ'কে কথাটো হ'ল চাবা আপোনালোকে বিটুইন লিখি আছে কিন্তু একচুৱেলি চেণ্টেন্সৰ ষ্ট্ৰাকচাৰে ৰং হয় এতে চেণ্টেন্সৰ ষ্ট্ৰাকচাৰে ৰং হয় এটা কাম কৰাচোন চেণ্টেন্সটো কি হ'ব লাগিছিলে এবাৰ লেখাচোন এতে চেণ্টেন্সৰ ষ্ট্ৰাকচাৰে ৰং এই গোটেই চেণ্টেন্সৰ ষ্ট্ৰাকচাৰটো ৰং দুটা ল'ৰা আছে তাৰে মাজত আমি বিটুইনটো লিখিম সেইটোতো কাৰেক্ট কিন্তু ষ্ট্ৰাকচাৰ ইজ ৰং ষ্ট্ৰাকচাৰ কি হ'ব লাগে এবাৰ লেখাচোন তোমালোকে তোমাৰ মতে কি হ'ব লাগে ষ্ট্ৰাকচাৰটো The two boys between them shared the prize money equally. দুইটা ল'ৰা আছে সেইকাৰণে বিটুইন লিখিছোঁ ডেট ইজ কাৰেক্ট বিটুইন ডেমটো এতে আহিব লাগে নে নালাগে সেইকাৰণে তোমালোকক মই চেণ্টেন্সটো লিখিবলৈ দিছোঁ কি হ'ব চেণ্টেন্স তোমাৰ মতে কি হ'ব লাগে চেণ্টেন্সটো মোৰ মতে চেণ্টেন্সটো হ'ব লাগে The two boys shared the prize money between them equally. মোৰ মতে চেণ্টেন্সটো এটো হ'ব লাগে কাৰেক্ট ডিম্পল দাসে কি ধুনীয়াকৈ লিখিছে টু বয় শ্বেয়াৰ দ্য প্ৰাইজ মানি ইকুৱেলি সেইটো কাৰেক্ট চেণ্টেন্স হৈ যাব The two boys shared the prize money equally. Yes, এটো কাৰেক্ট চেণ্টেন্স হৈ যাব yes. So এই between them যে লেখা আছে না এই between them এটা redundancy হয় between them লিখিবলৈ একো লাভ নাই কাৰেক্ট আনসাৰ হ'ব অপশ্যন বি এ হ'ব বাৰু কিন্তু structure of the sentence is a little wrong. The two boys shared the prize money between them equally. Yes, between them to এতেটো নাহে পজিশনটোৱে wrong যদি লেখা পজিশনটো ইকুৱেলিৰ আগত আহিব আৰু যদি নেলেখা তেন্তে কি হৈ যাব দ্য টু বয়জ শ্বেয়াৰ দ্য প্ৰাইজ মানি ইকুৱেলি ডেট ইজ অলছ' কাৰেক্ট সেইটো তোমাৰ কাৰেক্ট চেণ্টেন্স হ'ব য'ত বিটুইন ডেমৰ দৰকাৰে নপৰে এনিৱেজ আইডেণ্টিফাই দ্য এৰৰ আছাম ইজ নোন ফৰ ইটছ ৰিচ কালচাৰেল হেৰিটেজেছ এণ্ড নেচাৰেল বিউটি কি হ'ব লাগে The two boys shared the prize money equally. Correct, Himakshi. अंकुर बर काको नहीं अंकुर काकोटी अच्छा कोटोकी कोटोकी सॉरी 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 माफ कर दो काकोटी নহয় कोटोकी হয় মোৰ চশমাৰ নম্বৰটো বাঢ়িছে চাগে বদলাব লাগিব এটা স্ক্যানাৰ লগাই দিম ইয়াতে ঠিক আছে চশমা বদলাব লাগিব Anyways, Assam is known for its rich cultural heritages and natural beauty. এটো একদম সাফ অলপ সোনকালে কৰো নহয় হেৰিটেজেছ শব্দটো হ'ব নোৱাৰে কিয় হেৰিটেজ আকৌ কি হয় আপোনাৰ হেৰিটেজ ইজ সিঙ্গুলাৰ কিয় সিঙ্গুলাৰ বিকজ হেৰিটেজ ইজ আনকাউন্টেবল হলে আপোনাৰ কি হ'ব সিঙ্গুলাৰ হ'ব আচ্ছা এটা কাউন্টেবল আনকাউন্টেবল যিসকল ষ্টুডেণ্টে নাজানে সিহঁতে নহয় লিষ্ট এটা লিখি থ'ব বেলেগকৈ আৰু মই লিষ্ট বনাবলৈ নাযাওঁ দে কি এইবিলাক আপোনাৰ শব্দ আনকাউন্টেবল হয় এইবিলাক কাউন্টেবল হয় আপুনি এই মাজে মাজে যে মই নতুন নতুন শব্দ আনিছোঁ যেনে হেৰিটেজ আমি আগতে পঢ়া নাছিলোঁ হেৰিটেজ আপোনাৰ কি হয় হেৰিটেজ আপোনাৰ আনকাউন্টেবল হয় আৰু সেইকাৰণে হেৰিটেজেছ আপুনি লিখিব নোৱাৰে ডেট মিনছ হেৰিটেজৰ প্লুৰেল আমি লিখিব নোৱাৰোঁ হেৰিটেজৰ প্লুৰেল লিখিব নোৱাৰোঁ হেৰিটেজেছ আমি বনাব নোৱাৰোঁ হেৰিটেজে হ'ব চ' কাৰেক্ট আনসাৰ কি হ'ব অপশ্যন চি হেৰিটেজ সিঙ্গুলাৰ হয় থেংক ইউ ছাৰ বিটুইন দেম নিদিলেও হ'লহেঁতেন য়েছ কাৰেক্ট হিমাক্ষী অ'কে The data provided by the research team was insufficient for a conclusive analysis. এটা option মই দিব পাহি গৈছো that is no error. The data provided by the research team was insufficient for conclusive analysis. কি হ'ব answer?
কি হ'ল সবৰে ইণ্টাৰনেট গুচি গ'ল নেকি একেলগে আচ্ছা বোৰ্ডখন ভালকে দেখি পাইছে নে এবাৰ কৈ দিয়াচোন মোৰ ইয়াতে মানে 0 দেখাই আছে সেইকাৰণে কৈছো বোৰ্ডখন ভালকে দেখি পাইছা নো এৰৰ লিখিছে ইয়েছ ঠিকে আছে Can you hear me and can you see me? আপোনালোকে মোক দেখি পাইছে শুনি পাইছে এবাৰ মোক কৈ দিয়কচোন জনাই দিয়ক বিকজ মোৰ মতে এনে লাগিছে যে আপোনালোক নাই ইয়াতে ধৰিব পৰা নাই কি হ'ব ইয়াতে ঠিকে আছে আৰে মোক দেখি পাইছে নে পোৱা নাই সেইটো কৈ দিয়কচোন ওকে নাও দিস ইজ আ ভেৰি সাটল কুৱেশ্যন বহুত সাটল এটা এৰাৰ আছে এৰাৰটো হৈছে সিঙ্গুলাৰ প্লুৰালৰ মাজত Data datum. I hope আপোনালোকৰ মনত আছে Data is plural and datum is singular. Now কি লেখা আছে the data provided by the research team was insufficient. এ was insufficient এ কাৰ কথা পাতিছে research teamৰ কথা পাতিছে নে ডেটাৰ কথা পাতিছে ডেটাৰ কথা পাতিছে যেহেতু ডেটাৰ কথা পাতিছে তে was insufficient নহয় were insufficient হ'ব লাগিছিলে because data is plural was insufficient হ'ব নোৱাৰে were is insufficient হ'ব লাগিব right দেখি শুনি পাইছো স্যাৰ দেখি শুনি পাইছা ঠিক আছে ওকে সো were insufficient হ'ব লাগিছিলে was insufficient হ'ব নোৱাৰে সো ভেৰি সাটল এৰাৰ আছে এনে ধৰণৰ এৰাৰ এক্সামতো আমি দেখি নাপাও কেতিয়াবা পাইছো স্যাৰ ইয়েস স্যাৰ ঠিক আছে সাইড হৈ যাওক স্যাৰ সাইড হৈ গৈছো স্যাৰ সাইড হৈ গৈছে ওকে সো কারেক্ট আনসার আপোনাৰ কি হ'ব অপশন ডি was insufficient নহয় were insufficient হ'ব ওকে Identify the error he hardly ever visits his relatives, isn't he? Very nice. মই just check কৰিবলৈ গৈ আছো যে আপোনালোকক মই question tag ইমান ধুনিয়াকে পঢ়াইছিলো মনত আছে নে question tag আপোনাক ধুনিয়াকে পঢ়াইছিলো না আৰু question tagৰ দুটা rule এতে ভংগ কৰিছে ইহতে প্ৰথম ৰুলটো হল যে যদি তোমাৰ সেন্টেন্সটো নেগেটিভ থাকে if the sentence is negative তেন্তে question tag to কি হ'ব লাগিব question tag to positive হ'ব লাগিব and vice versa যদি sentence positive থাকে তেন্তে question tag to কি হ'ব লাগিব negative হ'ব লাগিব secondly যদি তুমি sentence ত verb দেখি নোপোৱা যেটো দি question বনাবা পাৰা যেনে he is handsome isn't he এটা he is এটা auxiliary verb আছে সেই কাৰণে question tag ত কি হৈ গৈছে isn't he Now যদি তোমার auxiliary verb না থাকে বা helping verb না থাকে auxiliary verb বা helping verb যদি তুমি নোপোৱা তেন্তে কি কৰিবা তেতিয়া তোমাৰ question tag কিহেদি start হ'ব helping verb যদি না থাকে তেতিয়া তোমাৰ question tag does এদি start হ'ব does doesn't depend কৰে আৰু third আপোনাৰ কি থাকে third এটা rule মই আপোনালোকক কি বুজাইছিলো third rule মই কৈছিলো যে question tag সদায় কি হ'ব question tag সদায় short format হ'ব contracted format হ'ব question tags will always be in contracted form মানে apostrophe former লগত থাকিব সদায় থাকিব ইয়াৰে ভিতৰত যদি তুমি কোৱেশ্চনটো চোৱা যেটো এৰৰ আমি চাবলৈ গৈছো তাতে সেন্টেন্স নেগেটিভ যেটো পাৰ্ট আছে হেতু আমাৰ হে হৈ গল পালন কৰা নাই আৰু হেল্পিং ভাৰ্বৰ পাৰ্টটো পালন কৰা হোৱা নাই কাৰেক্টলি কিয় এটা আমি চাই লওঁ এটো পজ কৰি ফেলে লিখি লবা যদি তুমি নাছিলা মোৰ কোৱেশ্চন ট্যাগৰ ক্লাছত
He hardly ever visits his relatives, isn't he? Hardly, scarcely, rarely, এইবিলাক শব্দ আপোনাৰ কি হয়? এইবিলাক শব্দ হয় আপোনাৰ নেগেটিভ। আৰু যদি সেন্টেন্সটো নেগেটিভ আছে তেন্তে কোৱেশ্চন ট্যাগটো কি হ'ব লাগিছিলে? কোৱেশ্চন ট্যাগটো পজিটিভ হ'ব লাগিছিলে। সো isn't he তো এটা হ'বই নোৱাৰে, পজিটিভ লাগিব। নাও isn't শব্দটো আপুনি isn't মানে কি হয়? is not লিখিব লাগিলে তোমাৰ এই সেন্টেন্সটোত is থাকিব লাগিছিলে। He hardly ever visits his relatives, is কবাত দেখা পাইছে নেকি? is তো দেখি পোৱা নাই আমি। যেহেতু is আমি দেখি পোৱা নাই তেন্তে আমি কি লিখিব লাগিব? এতে অক্সিলাৰি ভাৰ্ব বা হেল্পিং ভাৰ্ব দেখি পোৱা নাই আমি। যেতিয়া হেল্পিং ভাৰ্ব নাথাকে তেতিয়া তুমি কি লিখিব লাগিব? does লিখিব লাগিব আৰু সাবজেক্টটো তাৰ পিছত আহি যায়। So therefore correct sentence to কি হ'ব লাগিছিলে? He hardly ever visits his relatives. Does he? This would be the correct answer. এটো আপোনাৰ correct answer হল হয়। Isn't he is wrong here. Option D is the correct answer. ঠিকে আছে? Negative হলে positive, positive হলে negative. Yes, correct. মনত আছে নহয় question tagৰ? মই just remind কৰি দিছো আকৌ। The Assam government launched a new scheme for providing affordable houses to lower income families. Where is the error? Sir, previous year question ke bisari phurisilu. Thank you. Paile question paper khon share kori diba. Ha, tumar naam to bapre. Okay. Saba question paper বুলি মই পোৱা নাই দে। Segment হিসাবে আছে। যদি মই question paper পাওঁ তেন্তে মই share কৰি দিম। কিন্তু question paper হিসাবে মই পোৱা নাই। বহুত বেলেগ সোৰ্সৰ পৰা আনিব লগা হৈছে questions because like CBT যেনে আপোনাৰ কম্পিউটাৰ বেস টেষ্ট আছিলে হেনে ধৰণে কম্পিউটাৰ বেস টেষ্টে হয় ইহতে question paper হ'ব পাৰে নিদিয়ে বা ইহতে অনলাইনলি লয় I have no idea but মই question paper একদম ডাইৰেক্ট question paper বিচাৰি পোৱা নাই segmentতে question পাইছো যিবিলাক ষ্টুডেন্টক মনত আছিল unfortunately okay The Assam government launched a new scheme for providing affordable houses to lower income families. Ete aru eta option ase, he option to no error hoy. What will be the answer? Ki hobo lage? Like kori diba, share kori diba, subscribe. Ita loke 30 ta like hoi jabo lagisile. Apuna loke like kora nai je hetue olopman beya pai asu moi. Ki hobo lage yar answer? No error hobo pare de. Pretty quick to no error hobo pare. Dimple aru tulip correct answer dise yes affordable houses nohoy affordable housing hobo The Assam government launched a new scheme for providing affordable housing to lower income families affordable houses nohoy ba affordable houses o lekha na affordable house lekha ase ekhon ghore thori dibo bahut gita manu ase so affordable housing is the correct noun uncountable not affordable house okay By the time the auditors arrive, the accounts department will complete all its report. Where is the error? Houses is a this thing countable noun hoise tare karone tumi beleg verb change koribo lagibo eta affordable housing which is uncountable acha apuna loke koise will complete ma lock kori disu jodi will complete likhibo nuaru tente ki likhibo lagibo yate If we cannot write will complete, what should we have written?
আমি কি লিখিব লাগিছিলে টিউলিপে কারেক্ট আনসার দিছে here we will be using future perfect future perfect tensor use করা হব আৰু future perfect tensor use কৰা হলে আমি কি লিখিব লাগিব the accounts department will have completed will have completed all its reports. Okay. I congratulate you for your success in ACAB assistant examination. Identify the error. Apunar karone statement to lekha hoise mur phalor pora de statement to error to identify kora eta. Sir tensor class anibo please. Tensor class thik ase anim baro. Tensor English with scratch or tense kora nai niki. I congratulate you for your success in ACAB assistant examination. ময়ো তোমাক কংগ্ৰেচুলেট কৰিম দে এনেধৰণে যেতিয়া আজি যেনে কি নাম আছিলে OP বেংকাৰ তোমাৰ প্ৰথম নামটো পাহি গ'লো মই সো ইয়েছ তেখেত আহিছিলে SBI তেখেতৰ সিলেকশন হৈছে গুৱাহাটীতে কাম কৰে বাৰু ওকে কাৰেক্ট এটো কোনে লিখিছে প্ৰথমে অংকুৰ কটকীয়ে ধুনিয়াকে আনসাৰ দিছে মনত ৰাখিবা কংগ্ৰেচুলেটে কোনটো প্ৰিপজিশন লয় কংগ্ৰেচুলেটে ফৰ নলয় কংগ্ৰেচুলেটে অন প্ৰিপজিশন লয় ৰবা মই এই মিমত দৰে নহয় ৰঙা আৰু এই গ্ৰীনত কৰি দিও congratulations se for preposition no loy congratulations se kontu preposition loy it takes on so I congratulate you on hobo ate for no hoy on your success in the ACAB assistant examination so therefore at option D will be the correct answer for your success no hoy on your success hobo moving on to the next question she explained she explained me the entire loan application process clearly ki hobo lage answer she explained me the entire loan application কি হ'ব লাগে correct answer so the correct answer is C explained শব্দটো এ নহয় indirect object directly নলয় indirect object directly নলয় কি লব লাগিব কি explain কৰিছে loan application কাক explain কৰিছে মোক explain কৰিছে right so therefore explained or পিছত নহয় আপুনি direct me বা direct object লিখিব নোৱাৰে ইয়াৰে পিছত আপুনি কি লিখিব লাগিব she explained to me the entire loan application process so yare correct answer ki hobo correct answer hobo me the entire nohoy to me the entire hobo mane to apunar option B ta hibo yata B to me correct D process clearly D nohoy dimple aru rupojyoti D nohoy it will be option B okay moving on to the next question the report must be submitted before the deadline of 31st March কোৱা কি হ'ব where is the error একদম চকুৰ আগতে এৰৰটো আছে the report must be submitted before the deadline of 31st of March before the deadline of 31st March the report must be submitted option E no error আপোনাৰ মতে যদি এৰৰ না অপশন ই বুলিও লিখিব পাৰে বাই দ্য কি হ'ব কি লিখিছে অপশন বি অপশন এ আচ্ছা মিন্টু বহুত দিনৰ পিছত দেখি পালো কি কয় হকুনি মামা আপোনাক এনে তো নাহে চোন মোৰ ক্লাছত আজি গেলে অপশন এ দ্য ৰিপোৰ্ট মাষ্ট কি হ'ব লাগে তাতে এৰৰ কি আচ্ছা বিফোৰ দ্য ডেডলাইন আচ্ছা বিফোৰ দ্য ডেডলাইন কৈছে আপুনি ঠিক আছে বিফোৰ দ্য ডেডলাইনত কি প্ৰবলেমটো কি
ৰূপজ্যোতি অপশ্যন এ বুলি কৈছে, হকুনি মামা এ বুলি কৈছে। What is the error? লেভিয়ে ডি বুলি কৈছে, লেভি, য়েছ লেভি নামটো এই মাত্ৰ তোমাৰ নাম মই পাইছিলোঁ। থেংক ইউ ছ' মাছ আহিছা যে। এনিৱেজ দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন এ। কিয় অপশ্যন এ হ'ব? বিকজ ডেড আৰু লাইন বেলেগ বেলেগ শব্দ নহয়, ডেডলাইন এটা শব্দ হয়। ইট ইজ নট টু ছেপাৰেট ৱৰ্ডছ, ইট ইজ ওৱান ছিংগল ৱৰ্ড, ডেড লাইন। ঠিকে আছে, ডেড আৰু লাইনৰ মাজত স্পেচ নাহে। ঠিকে আছে, চ' কাৰেক্ট আনচাৰ ইজ অপশ্যন এ। The whole team worked very hardly to complete the project before schedule. It is a बहुत simple question. By 31st March, I think. যদি আমি বিফোৰ দ্য ডেডলাইন নিলিখিলোঁ নহয় লেভি, তেতিয়া বাই 31st মাৰ্চ। বাই ইন ইট চেল্ফ শ্ব'জ দ্য ডেডলাইন। বাই লিখিলিয়ে তোমাৰ ডেডলাইন বুলি আমি গম পাই গৈছোঁ। এতে কৈছোঁ আমি ডেডলাইনৰ কথা অলৰেডি আমি মেনশ্যনো কৰিছোঁ। চ' ডেডলাইন কোনটো ডেডলাইন? ডেডলাইন অফ 31st মাৰ্চ হ'ব। ডেডলাইন বাই 31st মাৰ্চ নহয়, ডেডলাইন অফ 31st মাৰ্চ। যদি ডেডলাইন নিলিখিলোঁ হয় তেতিয়া বাই লিখিব লাগিলে হয়। দ্য ৰিপৰ্ট মাষ্ট বি ছাবমিটেড বাই 31st মাৰ্চ ডাইৰেক্ট। তেতিয়া তুমি একদম ক্লিয়াৰ, ডেট ইজ কাৰেক্ট। কিন্তু যদি বিফোৰ দ্য ডেডলাইন এইটো শব্দ ইউজ কৰিছা, এই শব্দসমূহটো ইউজ কৰিছা, তেন্তে ডেডলাইনটো মেনশ্যন কৰিবলৈ অফ লিখিব লাগিব। অ'কে, নাও দ্য হোল টিম ৱৰ্ক ভেৰি হাৰ্ডলি। নাও মনত ৰাখিবা, এই যিটো শব্দ আমাৰ আছে হাৰ্ড, এনেধৰণৰ আৰু এটা শব্দ আছে ফাষ্ট। এইবিলাক শব্দ নহয় এডভাৰ্ব আৰু এডজেক্টিভ দুই প্ৰকাৰে আপোনাৰ কাম কৰে। এডজেক্টিভতো আপুনি হাৰ্ড বুলি লিখিব লাগিব, এডভাৰ্বতো আপুনি হাৰ্ড বুলি লিখিব লাগিব। হাৰ্ডলি বুলি লিখিব নোৱাৰে, বিকজ হাৰ্ডলিৰ মিনিংটোৱে চেঞ্জ হৈ যায়। হাৰ্ডলি মানে কি হয়? স্কাৰ্চলি বা ৰেয়াৰলি, নাইকিয়া, ৰাইট? আৰু হাৰ্ড মানে কি হয়? টান বা বহুত বেছি পৰিশ্ৰম। দ্য হোল টিম ৱৰ্ক ভেৰি হাৰ্ড হ'ব, এটা হাৰ্ডলি নহয়। ৱৰ্ক ভেৰি হাৰ্ড। কিয় এতে হাৰ্ডলি লিখিছোঁ বা অথাৰে কিয় হাৰ্ডলি লিখিছিলে? অথাৰে হাৰ্ডলি লিখিছে বিকজ অথাৰে ভাবিছে যে আমি জেনেৰেলি এডজেক্টিভৰ পৰা এডভাৰ্ব কেনেধৰণে বনাওঁ? ছাফিক্সত যদি তুমি LY লগাই দিয়া। এতিয়া হাৰ্ড যে এডভাৰ্ব হয় কেনেকৈ গম পালোঁ? বিকজ কিহৰ কাম কৰিছে? ৱৰ্কৰ। ভাৰ্বক কোনে ডিফাইন কৰে? ভাৰ্বক এডভাৰ্বে ডিফাইন কৰে। চ' এডভাৰ্ব যদি এডজেক্টিভ বনাব লাগে তেন্তে LY লগাই দিলে হ'ল, সেইকাৰণে হাৰ্ডলি লিখিছে। কিন্তু নহয়, হাৰ্ড আপোনাৰ এডজেক্টিভতো হাৰ্ডে হ'ব আৰু এডভাৰ্বতো কি হ'ব? হাৰ্ডে হ'ব। অকল আপুনি ডেফিনেশ্যনৰ মতে চাব লাগিব, ইজ ইট ৱৰ্কিং এজ এ এডজেক্টিভ অৰ ইজ ইট ৱৰ্কিং এজ এ এডভাৰ্ব? হিয়াৰ ইট ইজ ৱৰ্কিং এজ এ এডভাৰ্ব। ষ্টিল আমি হাৰ্ডলি লিখিব নোৱাৰোঁ, এতিয়া আমি হাৰ্ড লিখিব লাগিব। চ' কাৰেক্ট আনচাৰ কি হ'ব? অপশ্যন বি। Correct. ठीक है sir. Moving on to the next question. If I would have known about the holiday, I would not have come to work. Baapre. So this is third conditional. আমি conditional কৈছোঁ, I think Maharathi 2.0 এটা ক্লাছ আছিলে য'ত মই conditional আপোনাক ধুনীয়াকৈ কোৱাইছোঁ। চ' কণ্ডিচনেলছৰ কুৱেশ্যনত মই আপোনাক কণ্ডিচনেল ষ্টেটমেণ্টছ এটা কোৱাইছিলোঁ, তেতিয়া মই আপোনাক কি কৈছোঁ? ইফ আই উড হেভ নোন নহয়, ইট won't be if I had known. ইফ ক্লজৰ লগত কি লাগিব? পাষ্ট পাৰফেক্ট টেন্স লাগিব। ইফ ক্লজৰ লগত পাষ্ট পাৰফেক্ট টেন্স লাগিব। আৰু পাষ্ট পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰটো কি হয়? পাষ্ট পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰটো হয় ইফ নহয়, had আহিব, right? So it will be if I would have known নহয়, if I had known হ'ব লাগিছিলে। if I had known. So correct answer হ'ব option A. C নহয়, ৰূপজ্যোতি C নহয়, A হ'ব। If I had known about the holiday, I would not have come to work. Okay. The number of loan applications received this month are surprisingly high.
দুটা স্কিম আছে a number of আৰু the number of এটা a number of singular হয় নে plural হয় আৰু the number of singular হয় নে plural হয় এই বস্তুটো মুখস্থ ৰাখিব লাগিব a number of starts a এর লগত হয় কিন্তু হয় কি plural the number of the দি start হয় কিন্তু হয় কি এটো singular যদি singular হয় তে কি লেখা আছে the number of loan applications the number of loan applications received this month are লেখা আছে are হ'ব নোৱাৰে ইয়াতে কি হ'ব লাগিব is হ'ব লাগিব correct তে কি হ'ব লাগিব is হ'ব লাগিব so correct answer is option C your advice on this matter would be greatly appreciated where is the error এতে আৰু এটা option আছে দে মই পাৰি গৈছো দিবলৈ no error your advice on this matter would be greatly appreciated where is the error আৰু যদি আপোনাৰ মতে error নাই option E টো লিখি দিব হকুনি মামাই এ বুলি লিখিছে অংকুৰ কটকীয়ে অপশন এ বুলি লিখিছে এডভাইস ইয়েস এই বস্তুটো নিজৰ নোটবুকত লিখি লোৱা ADVISC is a verb আৰু ADVIC is a noun এই এডভাইস তো আপোনাৰ verb হয় advise someone যেটা আপুনি লিখে তেতে ADVISC লিখিব লাগিব যদি এডভাইস আছে নাউনৰ কথা পাতি আছে যেনে এতে কথা কৈ আছো your advice so আপোনাৰ এডভাইস আপোন নাউনৰ কথা পাতি আছে এডভাইস আছে নাউনৰ কথা পাতি আছো in that particular case spelling to হ'ব লাগে ADVICE so option D will be the correct answer yes বহুত খিনি আমি এ কইলো দে ৰবা এক মিনিট বহুত গিটা এরর স্পট দে এরর কোশ্চেন করিলো অলপমান বেলেগ কোশ্চেনও করো এ বহুত হৈ গল মই বোর হৈ গলো স্পট দে এরর কোশ্চেন কৰি কৰি অকমান প্যারা জাম্বলস করো অকমান প্যারা জাম্বলস করো আরে বহুত বহুত কম করিলো বহুত স্পট দে এরর করিলো প্যারা জাম্বলসৰ কেইটামান কোশ্চেন কৰো তাৰ পিছত আমি মুভ অন কৰিম Arrange the following sentences in the correct logical order. The Brahmaputra is one of the major rivers of Asia. It finally meets the Bay of Bengal through Bangladesh. It originates from Angsi Glacier in Tibet. After flowing through Assam, it enters Bangladesh. What is the logical flow? Ki hobo lage? Prothome introduction to dibo lagibo. Tar pisot ki koribo lagibo? Tar pisot tar ami story to likhi jam. So introduction konto line ase the Brahmaputra is one of the major rivers of Asia it finally iteri kita start hobo nware it originates eto ami start jeta loike introduce nokore teta loike it apuni use koribo nware after flowing through Assam it enters Bangladesh kihor kotha pati aso eto ami gom poa nai so ete jodi ami koboloi jao tente introduction ot okol eta sentence amar clearly visible ase that is option number 1 P e apunar introduction hoi jabo so P যদি আপোনাৰ ইন্ট্রোডাকশন হৈ যায় অপশন বি আৰু অপশন সি তো রং আনসার হৈ গল ঠিক আছে ওকে দ্য ব্রহ্মপুত্র ইজ ওয়ান অফ দি মেজর রিভার্স অফ এশিয়া ইট ফাইনালি মিটস বে অফ বেঙ্গল তো সেকেন্ড স্টেটমেন্ট হব নোৱাৰে আফটার ফ্লোয়িং থ্রু আসাম নহয় প্রথমে অরিজিনেশনৰ আমি কথা পাতিম সো ইট অরিজিনেটস ফ্রম দ্য আংসি গ্লেশিয়ার কোৰ পৰা অরিজিনেট হয় আংসি গ্লেশিয়ার পৰা সো গ্লেশিয়াৰৰ পৰা অরিজিনেট হোৱাৰ পিছত কি হয় ব্রহ্মপুত্ৰৰ কথা পাতি আছে না ব্রহ্মপুত্র প্ৰথমে চাইনা যায় ফলে আপুনি ইন্ডিয়াত হুমায় অৰুণাচল প্ৰদেশৰ পাৰে আৰু তাৰ পিছত এট দ্য এন্ড আপোনাৰ লাষ্টত কোনটো কান্ট্ৰিত যায় বাংলাদেশত আৰু এনেও ফাইনালি বুলি লেখা আছে দ্যাট মিন্স ইট উইল বি অলৱেজ লাষ্ট সেন্টেন্স আপোনাৰ থাৰ্ড সেন্টেন্স কি হৈ যাব আফটাৰ ফ্লোয়িং থ্ৰু আসাম ইট এন্টাৰ্স বাংলাদেশ ইট ফাইনালি মিটস বে অফ বেঙ্গল থ্ৰু বাংলাদেশ সো 1 2 3 1 2 4 1 4 2 3 মানে P R SQ PRSQ is option A so option A is the correct answer আপোনাৰ মতে আপোনালোকে কি দিছে PRSQ yes বহুত কম স্টুডেন্টে আনসার দিলে যে অকল লেভিয়ে আনসার দিছে জুলি আনসার দিলে অঙ্কুরে দিলে রূপজ্যোতি সুমা নিশা yes গায়ত্রী নিশান্ত ইহতে যে আনসার দিয়া নাই ওকে
The RBI regulates and supervises all scheduled banks in India. Cooperative banks also come under the purview of this regulation. This ensures a stable and secure banking system. The Reserve Bank of India was established in 1935. Again, আমি কি চাবলৈ যাম আমি introduction to চাবলৈ যাম. So introduction আপোনাৰ কিহৰ পৰা হৈ আছে foundation of RBI ৰ পৰা introduction to হ'ব right. Foundation to আপোনাৰ ক'ত আছে একদম last sentence ত আছে The Reserve Bank of India was established in 1935 ঠিকে আছে তাৰপিছত Reserve Bank কি কৰে This ensures a stable so this to হ'ব নোৱাৰে Cooperative banks also to হ'ব নোৱাৰে so প্ৰথমে আমি primary কামৰ কথা পাতিম primary কাম আপোনাৰ কি হ'ব যে RBI কিহক supervise আৰু regulate কৰে যিমান schedule banks আছে ইণ্ডিয়াত সবকে লগতে আৰু কাক কৰে লগতে কোঅপাৰেটিভ বেংক গিটা কৰে ঠিক আছে অলসো কামস আন্ডাৰ পাৰভিউ অফ দিস ৰেগুলেশন আৰু এতুৰ কাৰণে আপোনাৰ কি হয় এতুৰ কাৰণে আমাৰ সিকিউৰ এণ্ড ষ্টেবল বেংকিং সিস্টেম আছে সো देयरफॉर আনসাৰ হ'ব লাগে এছ ৰ লগত স্টাৰ্ট এছ ৰ লগত বাকি একোই স্টাৰ্ট হোৱা নাই অপচন বি উইল বি দা কাৰেক্ট আনসাৰ ডাইৰেক্ট আপুনি এনেকে ওলাব পাৰে মুভিং অন টু দা নেক্সট কোৱেশ্চন Financial inclusion means providing access to financial services to all the sections of society. Cooperative banks play a key role in achieving this goal. In India, a significant rural population remains excluded from formal banking. Jan Dhan Yojana was launched to address this gap. So, at the introduction line to prothome kwa ki hobo lage. Saba. Cooperative banks play a key role in achieving this goal. Kintu kontu goal ami gom na pao. So first hobo nware. In India, a significant rural population remains excluded from formal banking. Kintu formal banking ki hoy to ete kuwa hua na. Jan Dhan Yojana was launched to address this gap. Kintu kuntu gap hetu ete kuwa na. Introduction ki hobo tumar mote. পল্লবে কৈছে SRPQ ন এসএডি স্টার্ট নহয় কিউ আৰু এসএডি স্টার্ট নহয় তুমি মোক কোৱা এতে ইন্ট্রোডাকশন পি হ'ব নে আৰ হ'ব So, prothome ami concept to establish koro. Kihor concept establish kori aso ami je financial literacy kotha pati aso. So, concept to install kuni korise concept to bujaise amak kone PA bujaise je financial inclusion mane ki hoy je ami sob financial services jiman section of society ase sobuke dibol lage. Kintu India ki hoy ase India apunar significant rural population remains excluded from formal banking. Ita problem to amar ki ahi gol je formal India jitu he thake na India formal banking or pare besi bhag gaor manu durot thake এই গ্যাপটো কোনে হেল্প কৰিছে এই গ্যাপটো ৰিকভাৰ কৰিবলৈ কোঅপাৰেটিভ বেংকছে হেল্প কৰিছে আৰু লাষ্টত আমাৰ কি স্কিমৰ কথা পাতিছো জনধন যোজনাই অলসো হেল্প কৰে সো পিৰ লগত স্টাৰ্ট হ'বলৈ এটাই আপোনাৰ অপচন আছে দ্যাট ইজ অপচন বি will be the correct answer PRSQ maybe নহয় PRSQ হ'ব okay moving on to the next question arrange the following sentences in correct order the one-horned rhinoceros is the symbol of Assam's wildlife. Poaching remains a constant threat to this endangered species. Kaziranga National Park houses the largest population of this animal. Strict conservation efforts have helped increase its number over the decades. Now, P hobo lage na starting point ne Kaziranga R hobo lage. P hobo lage na R hobo lage. Saba. Ita ek gote লাইন গিটা আমি জয়েন কৰি ফেলে যদি এটা প্যাসেজ বনাই দিও প্যাসেজে কার কথা পাতি আছে রাইনোসরাসৰ নে কাজিৰঙাৰ অফ কোর্স রাইনোসরাসৰ কথা পাতি আছে সো প্ৰথমে আমি রাইনোসরাসৰ ইন্ট্রোডাকশন তো দিব লাগিব সো देयरफॉर P will be your introductory line the one horned rhinoceros is the symbol of Assam's wildlife so ইয়াৰ পিছত আপোনাৰ কি হ'ব আনসাৰ ইয়াৰ পিছত আপোনাৰ আহিব Kaziranga National Park houses the largest
population of this animal, right? তাৰ পিছত আহিব এই পপুলেশ্যনক কোনে হানি কৰি আছে আপোনাৰ poaching, right? আৰু strict conservation efforts have helped to increase its number. PRQS. PRQS, yes. Option A. Okay. A loan application must be submitted with the required documents. The bank then verifies the applicant's credit worthiness, CIBIL score edi kore. Upon approval, the loan amount is disbursed to the applicant. The applicant must repay the loan in agreed installments. Loan processor kotha patise. What should be the correct sequence? A loan application must be submitted with the required documents. Time kiman hoy gol? 50 minutes. Sonkale kora. Clause test aji koribole nohal. Clause test koribole ase. A loan application must be submitted with the required documents. The bank then verifies the applicant credit worthiness. Upon approval, the loan amount is disbursed to the applicant. The applicant must repay. So, ekdam simple. Pratham line to introduction, second line to process start korise, third line to hetu process continue korise, aru fourth line ot apunar ending hoise. So it should be PQRS. PQRS ase. Yes, PQRS option B ase. So option B will be correct answer. A nohoy B hobo. Direct, simple. 1, 2, 3, 4. Okay. Assam is also home to many ethnic communities and tribes. The culture of Assam is a rich blend of traditions and customs. So also home lekha ase, that means eto first line to hobo nware. The culture of Assam is a rich blend of tradition and custom hobo pare. The diversity is celebrated through festivals like Bihu. This diversity, so eto apunar introduction hobo nware. Each community brings its own language, music and dance form. So eto introduction hobo nware. Introduction apunar ki hobo? Q hobo. Qৰ লগত introduction আমি চাবলৈ যাওঁ যদি অপশন এ আৰু অপশন ডি আছে ঠিক আছে সেকেন্ড আপোনাৰ কি হ'ব লাগে the culture of Assam is a rich blend of tradition and customs now ইয়াৰ পিছত এস হ'ব লাগে মোৰ মতে each community আপোনাৰ মতে কি হ'ব লাগে নহয় এস নহয় সরি Prathame about the culture of Assam is a rich blend of tradition and custom. Assam is also home to many ethnic communities. Yes. The culture of Assam, tarpisot eto ahibo apunar P community kami ki korilo ethnic communities ami introduce korilo tarpisot apunar S ahi jabo that means this will be the third position and that will be the fourth. So therefore eto hobo lage Q P S R. Q P S R hole option A. Option A will be the correct answer. Q P S R. Yes. Moving on to the next question. Arrange the following sentences in correct group. Self-help group pools small savings from member regularly. These groups have transformed the lives of women in rural Assam. The SHG, self-help group model, was introduced to empower rural communities. The pooled funds are lent to members at low interest rate. So, hoday monot rakhiba jodi short form diya ase. Jodi short form diya ase, that cannot be first line. प्रथम हबो नोवारे प्रथम लाइन हदाय की हबो आपुनार फुल फॉर्मत दिया থাকিবो ठीक আছে प्रथम लाइन तो हदाय फुल फॉर्मत दिया থাকিবो सो फुल फॉर्मत जदि दिया আছে ऑप्शन पी आपुनार पी क्यू आर एस पी जितु আছে पी टू ए फुल फॉर्म तो दिया আছে किंतु एतो इंट्रोडक्शन हबो नोवारे सेल्फ हेल्प ग्रुप्स पूल स्मॉल सेविंग्स फ्रॉम मेंबर्स रेगुलरली It cannot be this thing because self-help group ki hoy he bostu to introduce kora howa na hetu korise are but majority of the apunar jeta a dekhi pabo na para jumble ete although hiote SHG model boli likhise but introductory line ot ketao apunar short form na thake hoday full form thakibo because you don't know what SHG is ita to apuni gom pai kintu short form केटा अपना introduction ना थके but unfortunately एटो अपना introduction line होय एटो क्वेश्चन SHG बुली लिखा আছে কিন্তু generally আপুনি দেখি পাব short form প্ৰথম লাইনত introduction দিয়া নহয় so introduction আপোনাৰ already হৈছে A আপোনাৰ নহব B নহব আৰু D নহব answer আই যায় গৈছে আপোনাৰ C
আনসার আহি গৈছে সি সি আপোনালোকে কৈছে পি হ'ব লাগে ইয়েস মোৰ মতেও পি হ'ব লাগে কিন্তু সেলফ হেল্প গ্ৰুপস পুল স্মল সেভিংস ফ্রম মেম্বার্স এতে কামৰ কথা পাতিছে এই লাইনটোৱে কিহৰ কথা পাতিছে টাস্ক যে সেলফ হেল্প গ্ৰুপে কৰে কি কিন্তু কি হয় সেলফ হেল্প গ্ৰুপ বা সেলফ হেল্প গ্ৰুপ কোত আছে সেলফ হেল্প গ্ৰুপ কেতিয়া আহিছে এইবিলাক বস্তু আপোনাৰ ইন্ট্ৰোডাকশন হয় সো ইন্ট্ৰোডাকশনত যেহেতু আপোনাৰ দিয়া হোৱা নাই সেলফ হেল্প গ্ৰুপস এতে কামৰ কথা পাতিছে ইট ক্যানট বি দা ফার্স্ট সেন্টেন্স ইন্ট্ৰোডাকশন প্ৰথমে বস্তুটো ইন্ট্ৰোডিউস কৰিব লাগিব সো সেলফ হেল্প গ্ৰুপ মডেলৰ ইন্ট্ৰোডাকশন আৰ এ কৰি আছে সো ইট উইল বি আৰপিএসকিউ ঠিক আছে আৰপিএসকিউ মুভিং অন টু দ্য নেক্সট কোয়েশ্চন Floods in Assam are often caused by excessive monsoon rainfall. The state government and NDRF work together during flood and emergencies. Every year, lakhs of people in Assam are displaced by floods. Embankments and early warning system help mitigate the damage. So again, prothome introduction koise. State gote passage to kihor uporot floodor uporot. So flood ki ba core floodor kotha pati asu Ahomor floodor kotha pati asu. This is your introduction. Floods in Assam are often caused by excessive monsoon rainfall. So this will be your introduction. ठीक है ऐसे. Now अपनी मुक कॉक P लोगों जो दी introduction होई से तेंटे A होबो नवारे C होबो नवारे D होबो नवारे. So correct answer होबो P R Q S. Now size आओ में P R. Floods in Assam are often caused by excessive monsoon and rainfall. Every year, lakhs of people in Assam are displaced by floods. So floods or karne flood kyo hoy aru floods or karne ki hoy A to first aru second sentence ot ami pai golo. Tar pisot ahibo a flood to mitigate koribole government e ki kori ase. The state government and NDRF work together. So ihote ki kore rescue koribole ba manu bilakok normal population ok help koribole state government aru NDRF e ekeloge help kore. Now a flood to rokhibo keneke paro flood to rokhibo lagile ami embankments and early warning system bonaba lagibo so that a problem to ami help koribo paro ba kom koribo paro problem to ठीक है ऐसे so with this we will be ending today's session aru ase baru mur ঠিক আছে আরো কোয়েশ্চন আছে এই নহয় যে কোয়েশ্চন নাই কোয়েশ্চন বহুত আছে ক্লজ টেস্ট আনিছিলো লগতে কিন্তু ক্লজ টেস্ট আপোনা কোৱাব নোৱাৰিলো এনিৱেজ এটা কাম কৰিম আজি যিখিনি আনিছো মই ক্লজ টেষ্টটো মাইনাস কৰি দিও ক্লজ টেষ্ট মই কি কয় ওলাই দিম ইয়াৰ পৰা আপোনাৰ পিপিটিৰ পৰা ওলাই দিম আপোনাৰ আৰু এটা সেশন লম মই পিৱাইকিউৰ সেম এপেক্স বেংক পিৱাইকিউৰ সেশন নম্বৰ 2 থাকিব তাতে আমি ভোকাবুলারি কিছুমান ডিসকাস কৰিম মানে ওয়ান ওয়ার্ড সাবস্টিটিউশন হৈ গল আপোনাৰ সিনোনিম এন্টোনিম হৈ গল তাৰ পিছত আপোনাৰ সেন্টেন্স ইমপ্ৰুভমেন্ট হৈ গল ফিল ইন দ্য ব্ল্যাঙ্কস হৈ গল আৰু লগতে ক্লজ টেষ্ট লৈ আহিম ঠিক আছে বাকিখিনি পিডিএফ আজি মই আপোনাক দি দিম দুটাৰ পিছত ঠিক আছে যদি আপুনি পিডিএফ টো পাবা খুজে তেন্তে দুটা অপশন আছে ডেসক্রিপশন বক্সত নহয় এটা তো WhatsApp গ্ৰুপৰ এটা লিংক আছে মহাৰথী 2.0 WhatsApp গ্ৰুপ হে WhatsApp গ্ৰুপটো আপুনি জয়েন কৰিব পাৰে আৰু তাতকেও ভাল যদি আপুনি নিজৰ নাম্বাৰটো হে কৰিব খুজিছে মানে আপোনাৰ তাত WhatsApp নাই আপোনাৰ তাত টেলিগ্ৰাম আছে তেন্তে টেলিগ্ৰাম আপন অনলি কম্পিটিশনৰ টেলিগ্ৰাম গ্ৰুপ এটা আছে সো অনলি কম্পিটিশনৰ টেলিগ্ৰাম গ্ৰুপটো আপুনি জয়েন কৰিব পাৰে তাৰে লিংকটো ডেসক্ৰিপশন বক্সত দিয়া আছে সো আই হোপ আজিৰ সেশনটো আপোনাৰ কাৰণে ফ্ৰুটফুল হৈছে দিজ আৰ দ্য PYQs অফ এপেক্স বেংক আৰু এনে ধৰণে নট জাস্ট আসাম কিন্তু ছত্তীশগড়ৰ কিছুমান কোয়েশ্চন লগতে মই এতে মিলাই আনিছিলো আৰু কোয়েশ্চনস আছে বিকজ যিখিনি কোয়েশ্চন মই পাইছো ইংলিশ সেকশনৰ গুটেখিনি একেলগে লৈ আহিছিলো সো আমাৰ নেক্সট সেশন যেটো হবলৈ গৈ আছে টুডে ইজ হোৱাট ওয়েডনেসডে থাৰ্সডে ফ্ৰাইডেত আমাৰ 10টা বজাত আকৌ সেশন হ'ব হে ফ্ৰাইডে যেটো সেশন হ'ব তাতেও আমি আকৌ কোয়েশ্চনস ডিসকাস কৰিম ইয়াৰে এপেক্স বেংকৰ প্ৰিভিয়াস ইয়াৰ ঠিক আছে সো লাইক আৰু সাবস্ক্ৰাইব কৰি দিয়া যদি কোৱা নাই তেতিয়াহে তুমি ৰিকমেন্ডেশন পাবা মোৰ সেশনৰ নতুন স্টুডেন্ট হয় প্লিজ ডু লাইক এন্ড সাবস্ক্ৰাইব অলসো শেয়ার কৰি দিবা লিংকটো বাকি যিমান স্টুডেন্টসে ফর্ম ভৰাব বুলি ভাবিছে বিকজ আপোনালোকেও ফর্ম ভৰা নাই এতিয়ালৈকে নেক্সট ক্লাছত মই আকৌ সুধিম আপোনালোকে এপেক্স বেংকৰ ফর্ম ভৰালে নে ভৰা নাই তেন্তে তেতিয়া আনসাৰটো ইয়েস হ'ব লাগে যে ভৰাইছো আৰু ভৰাইছে যদি প্ৰিপেয়াৰ কৰা ষ্টাৰ্ট কৰি দিয়ক আমাৰ ব্যাচ 21st অফ মাৰ্চৰ পৰা অলৰেডি ষ্টাৰ্ট হৈ গৈছে আজি এইটো ক্লাছ শেষ হোৱাৰ পিছতে মোৰ এপেক্স বেংকৰ ক্লাছ হ'বলৈ গৈ আছে সো देयरफॉर আপুনিও যদি এই ক্লাছটো জয়েন কৰিব খুজিছে তেন্তে
এই নাম্বাৰটো যে আছে ডিসক্ৰিপশ্যন বক্সত এটা নাম্বাৰ আছে সেই নাম্বাৰটোত কল কৰি ফেলে আপুনি হে কৰিব পাৰে নিজকে ইনক্লুড কৰিব পাৰে ব্যাচত নহলে আমাৰ এপটো ডাউনলোড কৰিব পাৰে এপত ডাইৰেক্ট আপুনি কাৰোবাকো কল কৰিব নোৱাৰে নালাগে এপত ডাইৰেক্ট আপুনি পাৰচেজ কৰিব পাৰে তাতে যদি ডিসকাউন্ট কোড আপোনাক খুদে ডিসকাউন্ট কোডটো আপোনাৰ থাকিব PT018 ঠিক আছে আৰু যিখিনি কোৱেশ্চন আজি আমি ডিসকাস কৰিব নোৱাৰিলো সেইবিলাক কোৱেশ্চন যেনে আপোনাৰ এইটো প্যাৰা জাম্বলছৰ কোৱেশ্চন আছে প্যাৰা জাম্বলছৰ কোৱেশ্চন মই PDF ফৰ্মত দি দিম কিন্তু বাকি যি সেকশন মই একদমে স্টাৰ্ট কৰা নাই এই সেকশন মই নেক্সট ক্লাছত আপোনাৰ লগত স্টাৰ্ট কৰিম ঠিক আছে সো উইথ দিস উই উইল বি এন্ডিং টুডে সেশন থ্যাংক ইউ এভৰিवन থ্যাংক ইউ ফৰ your পেশেন্স থ্যাংক ইউ ফৰ লাৰ্নিং আৰু থ্যাংক ইউ ফৰ কোঅৰ্ডিনেটিং আৰু যিসকল ষ্টুডেণ্টে চ্যাটত কথা নকয় সিহঁতক মই আকৌ আই এম জাস্ট motivating them ki apuniyo kotha koa start koribo apuniye chatot answer dibo thik ase thank you everyone and next class loike rokhi thakiba bye bye